নমস্কাৰ মই ভাস্কৰজ্যোতি বৰাই আপোনালোক সকলোকে বিতৰ্কলৈ স্বাগতম জনাইছোঁ মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই প্ৰসংগ নিৰ্বাচনৰ পূৰ্বৰ পৰা অধিক চৰ্চা হৈছে যোৱা দুটা বছৰ ধৰি মাইক্ৰ ফাইনেন্সৰ ঋণে বহুলোকক জুৰুলা কৰাৰ প্ৰসংগই জোকাৰি গৈছে আমাৰ সমাজক আৰু বিশেষকৈ অসমৰ বিভিন্ন প্ৰান্তত মাইক্ৰ ফাইনেন্সৰ ঋণ আৰু ঋণ ওভতাই আনিবৰ কাৰণে সংশ্লিষ্ট প্ৰতিষ্ঠানসমূহে কৰা জবৰদস্তমূলক কাৰ্যকলাপক লৈ আন্দোলন হৈছে মানুহ ৰাজপথলৈ ওলাই আহিছে আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই যোৱা নিৰ্বাচনত বিজেপিৰ অন্যতম প্ৰধান নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিলে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিখন নিৰ্বাচনী সভাতে আশ্বাস দিছিলে যে বিজেপি চৰকাৰ পুনৰ ক্ষমতালৈ আহিলে মাইক্ৰ ফাইনেন্সৰ সকলো ঋণ ৰেহাই দিয়া হ'ব আৰু নিৰ্বাচন শেষ হৈ বিশেষকৈ বিত্ত তেতিয়াৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যেতিয়া মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হ'ল সকলোৱে প্ৰশ্ন আহি পৰিছে যে মাইক্ৰ ফাইনেন্সৰ ঋণ কেতিয়া ৰেহাই দিব আৰু তাৰ কাৰণে ইতিমধ্যে চৰকাৰে আনুষ্ঠানিকভাৱে চিন্তা চৰ্চা আৰম্ভ কৰিছে বৰ্তমানৰ চৰকাৰ প্ৰথমখন কেবিনেটতে তাৰ ইংগিত তেওঁলোকে দিছে আৰু মাইক্ৰ ফাইনেন্সে ঋণ ৰেহাই গুৰুত্বপূৰ্ণ হয় তেওঁলোকৰ প্ৰধান নিৰ্বাচনী অন্যতম এটা গুৰুত্বপূৰ্ণ নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল সেইদৰে মাইক্ৰ ফাইনেন্সে আমাৰ ৰাজ্যখনৰ গ্ৰামীণ অৰ্থনীতিত কি প্ৰভাৱ পেলাইছে আৰু বিশেষকৈ সমগ্ৰ বিশ্বৰ বিভিন্ন দেশত যেতিয়া ক্ষুদ্ৰ মা মাইক্ৰ ফাইনেন্সে গুৰুত্বপূৰ্ণ ভূমিকা লৈ আহিছে আমাৰ ৰাজ্যখনতো মাইক্ৰ ফাইনেন্স প্ৰতিষ্ঠানসমূহে আমাৰ ৰাজ্যৰ অৰ্থনীতিত কি ভূমিকা লৈ আহিছে বা সমান্তৰালভাৱে ঋণ গ্ৰহণ কৰোতাসকলে কেনেকৈ এই ঋণ লৈ আগবাঢ়িছে এয়া কথা গুৰুত্বপূৰ্ণ এই বিষয়ে আমি আলোচনা কৰিম আজি মোৰ লগত আছে অসমত মাইক্ৰ ফাইনেন্সৰ প্ৰথমৰ এক প্ৰথম পৰ্যায়ৰ এক বিশেষ ব্যক্তিক ডক্টৰ ৰমিয় শৰ্মা ৰাষ্ট্ৰীয় গ্ৰামীণ বিকাশ নিধিৰ পৰিচ কাৰ্যবাহী সঞ্চালক আজিৰ পৰা বহু বছৰ পূৰ্বে তেওঁলোকে মাইক্ৰ ফাইনেন্সৰ সেই কনচেপ্টে অসমতে কাম আৰম্ভ কৰিছিলে কিন্তু বৰ্তমান আৰ জি বি এনে এই কাম নকৰে কিন্তু অসমত মাইক্ৰ মাইক্ৰ' ফাইনেন্সৰ প্ৰধান ধাৰণাটো মানুহৰ মাজত সোমোৱাই দিয়া আৰু মাইক্ৰ ফাইনেন্সৰ সকলো দিশ ভালদৰে চালি জাৰি চাই আমাৰ সমাজখনত কেনেদৰে মাইক্ৰ ফাইনেন্সে কি প্ৰভাৱ পেলাব পাৰে কোন কেনেদৰে উপকৃত হ'ব পাৰে সকলোবোৰ কথা আমাৰ ৰাজ্যখনৰ অৰ্থনীতি আৰু সমাজৰ পৰিপ্ৰেক্ষিতত চিন্তা কৰি আগবঢ়াই নিয়াই ব্যক্তিজনে আছিলে ডক্টৰ ৰমিয়া শৰ্মা আজি মই এই এঘণ্টা সময় ডক্টৰ ৰমীয়া শৰ্মাৰ লগত মাইক্ৰ ফাইনেন্সৰ বহু কথা পতাৰ চেষ্টা কৰিম বিশেষকৈ মাইক্ৰ ফাইনেন্সে আমাৰ ৰাজ্যখনত কেনেদৰে শিপাইছে ই কেনেদৰে উপকৃত কৰিছে বা ইয়াৰ নেতিবাচক দিশ কেনেকুৱা এই সকলো কথা জনাৰ চেষ্টা কৰিম ডক্টৰ শৰ্মা প্ৰথমে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ আমাৰ ৰাজ্যখনত আমি যদি চাওঁ কোন কেতিয়াৰ পৰা মাইক্ৰ' ফাইনেন্সৰ কাৰ্যক্ৰমণিকা আৰম্ভ হৈছিলে গোটেই ভাৰতত প্ৰথম আৰম্ভ কৰে এইটো মৰিয়াদ বুলি বাংলাদেশতো গ্ৰামীণ বেংকে আৰম্ভ কৰিলে তাৰপিছত মাৰ্যাদা বুলি আৰম্ভ কৰিলে তাৰপিছত নাৱাৰ্ডা স্পেচিয়েল স্কীম এটা হ'ল শ্যাম বাং এটেহেৰা অসমত নাইণ্টি ফাইভ মানত মই জনাত আমাৰ আৰ জি ভেনৰ যেন ফাউণ্ডাৰ আছিলে চাম পালিয়াছৰ তেখেতৰ লগত বোধহয় আমাৰ তেতিয়াৰ তেতিয়া তেওঁ প্ৰাইম মিনিষ্টাৰ নাছিলে মনমোহন সিঙৰ লগত কথা পাতিছিলে যে আৰ জি ভেনে তেনেধৰণৰ কাম এটা নকৰে কিয় গতিকে নাইণ্টি ফাইভৰ পৰা আৰ জি ভেনে মাইক্ৰ' ফাইনেন্স আৰম্ভ কৰিলে চিড বিৰ পৰা প্ৰথম হেল্পটো লৈ পেলাই গতিকে আমাৰ তাত চি এছ পি বুলি এটা অনুষ্ঠান আছে ক্ৰেডিট এণ্ড চেভিংছ প্ৰগ্ৰাম এই ক্ৰেডিট এণ্ড চেভিংছ প্ৰগ্ৰামৰ থ্ৰুৱে মাইক্ৰ লোন দিয়া হৈছিলে তাৰপিছতে এই নাবাৰ্ডৰ এটা স্কীম এটা আৰম্ভ হ'ল চেল্ফ হেল্প গ্ৰুপৰ চেল্ফ হেল্প গ্ৰুপৰ স্কীমটো ভাল হৈছে তেওঁলোকে নাবাদৰ আৰু গভৰ্ণমেণ্টে মিলি পেলাই চেল্ফ হেল্প গ্ৰুপৰ মাধ্যমেদি মাইক্ৰ' ফাইনেন্স দিয়া আৰম্ভ কৰিলে আৰু গতিকে এন জি অ' কিছুমানে চেল্ফ হেল্প গ্ৰুপ আৰম্ভ কৰি তেওঁলোকে মাইক্ৰ'ফাইনেন্স কৰে আৰু কিছুমান আকৌ এন জি অ' ইয়াত আৰম্ভ কৰিলে যে তেওঁলোকে নিজে অলপ লোন লৈ পেলাই আৰু সেই লোন দিয়াটো আৰ জিভেনে আছিলে গতিকে আৰ জিভেনে এটা উইং আছিলে নিজে ডাইৰেক্টলি কৰা চি এছ পি কেৰিট এণ্ড চেভিছ প্ৰগ্ৰেম আনটো প্ৰগ্ৰেম আছিলে এন জি অ' এছ পি আৰু এম এফ এন জি অ' এই তাৰ থ্ৰুৱে আমি সৰু সৰু অৰ্গেনাইজেশ্যনবোৰক এনেধৰণৰ মাইক্ৰ ফাইনেন্স কৰাৰ কাৰণে সুবিধাটো কৰি দিছিলোঁ শিকাই দিছিলোঁ গতিকে তেতিয়াৰ পৰা আৰম্ভ হ'ল পিছলৈ আপোনালোকে যেতিয়া আৰম্ভ কৰিছিলে আপুনি কৈছে যে আত্মসহায়ক গোটৰ জৰিয়তে কৰিছিলে সেই সময়ত আত্মসহায়ক গোটৰ জৰিয়তেই যথেষ্ট প্ৰসাৰ লাভ কৰিছিলে আপোনালোকে আৰম্ভণিৰ পৰ্যায়ত মানুহৰ পৰা কেনেদৰে আপোনালোকে কেনেকৈ আগবঢ়াই কৰিছিলে আৰু মানুহে কেনেদৰে সঁহাৰি জনাইছিলে নহয় আত্মসহায়ক গোটটোতো খুব ভাল বস্তু আছিলে আত্মসহায়ক গোটটো ইনফেক্ট এতিয়াও আত্মসায়ক গোটবোৰক যদি কোৱা যায় কাৰণ গভৰ্ণমেণ্টৰ প্ৰগ্ৰাম আৰু গভৰ্ণমেণ্টৰটোৱে তেওঁলোকে কাম কৰিব পাৰে যিটো গ্ৰামীণ বেংকতকৈ বেলেগ হ'ল গ্ৰামীণ বাংলাদেশৰ গ্ৰামীণ বেংকত আছিলে ছজনীয়া গ্ৰুপবোৰ হেৰি বুলি কয় যিটো এতিয়া আমাৰ অলমষ্ট জে এল জি বুলি কৈছে জইণ্ট লাইবেলিটি গ্ৰুপ সেইটোৰ নিচিনাই প্ৰায় কেইটামান মানুহ লগ লগাই পেলাই লোন দিলে মহিলাকেইজনক লগ লগাই পাছত কিন্তু আত্মসহায়ক গোটটো কি হয় প্ৰায় ছমাহমানলৈ তেওঁ চোৱা যায় তেওঁলোক কেনেকৈ হেৰি মিটিং কৰিব তেওঁলোকৰ ৰুলচ ৰেগুলেশ্যন দিয়া যায় কেনেকৈ জমা কৰিব তাৰপিছত কেনেকৈ লোন দিব সেইবোৰ গতিকে আত্মসহায়কৰ সৃষ্টিটো ভাল আছিলে কিন্তু কি হ'ল সেই সময়ত কিহৰ কাৰণে ক'ব নোৱাৰোঁ হয়তো এটা হ'ব পাৰে যে ডিমাণ্ড বহুত আছিলে আমাৰ হয়তো গোটেই ভাৰতৰ পিছত যে ডিমাণ্ড যে সৰু সৰু লোন লাগে মানুহবোৰক আৰু এন জি অ'বোৰে সহায় পালে চিড বি আৰু বাকী তেনেধৰণৰ আই চি আই চি বেংকো আছিল যাই হওক চিড বি নাবাটো অলপ পইচা দিলে সেইখিনিৰ পৰাও লোন পালে গতিকে এন জি অ'বোৰে আৰম্ভ কৰি আৰু গোটেই ভাৰতৰ কি হ'ল নাইন টু থাউজেণ্ড ওৱানৰ পৰা এটা ছিষ্টেম হ'ল যে এন জি অ'বোৰে সেইখন এন জি অ' আছিলে এন জি অ' বোৰে নিজে মাইক্ৰ' লোন লৈ পেলাই মাইক্ৰ' ফাইনেন্স কৰিব বেংকবোৰ হয় এন জি অ' বোৰে লৈ পেলাই তেওঁলোকে আনক দিছিলে হয় লোন এই মানুহবোৰক দিব এইটো তেতিয়া সময়ত তেওঁলোকে গ্ৰুপ কৰি দিয়ে সৰু সৰু গ্ৰুপ কৰি পেলাই লোন দিয়ে আৰু লোনটো ৰিকভাৰ হয় দেখা গ'ল যে খুব ভালকৈ চলি আছিলে বস্তুটো কিন্তু চব ভাল বস্তুত কিছুমান এনেধৰণৰ কিছুমান বেয়া কাম যে চলি যায় গতিকে এইটো এইটো গৈ থাকোঁতে তেতিয়ালৈকে কোনো ৰুলচ ৰেগুলেশ্যন নাই টু থাউজেণ্ড টেনলৈ কোনো ৰুলচ ৰেগুলেশ্যন নাছিলে মানুহবোৰে এন জি অ'বোৰৰ লোন লয় আৰু লোন দিয়ে ঘূৰাই দিয়ে কিছুমান নাম আছে এছ কে এছ বা এনেধৰণৰ কিছুমান ডাঙৰ ডাঙৰ শ্বেয়াৰ মাইক্ৰফিন এইবোৰ আছে ডাঙৰ ডাঙৰ অনুষ্ঠান তেওঁলোকে অন্ধ্ৰপ্ৰদেশত আৰম্ভ কৰিছে গতিকে এওঁলোকে কি কৰিছে কিছুমানে এন বি এফ চিৰ হৈ গ'ল যে তেওঁলোকে ফৰ প্ৰফিট কৰিব যে আমি এন জি অ'বোৰ নৰ্মলি নট ফৰ প্ৰফিট মাইক্ৰ'ফাইনেন্স কৰিলে নট ফৰ প্ৰফিট হয় কিন্তু কিছুমান আহি পেলাই তেওঁলোকে ফৰ প্ৰফিট কৰা আৰম্ভ কৰিলে যে আমি এইটো পূৰা মানি লেণ্ডিং টাইপত কৰি পেলাই আমি লোন লৈ পেলাই বেংকৰ পৰা লোন লৈ মই লোন লৈ দি পেলাই সেই সময়ত আচৰিত হ'ব যে সেই সময়ত ইণ্টাৰেষ্ট গৈছিলে ফৰ্টি ফাইভ ফিফটি পাৰ্চেণ্ট এনুৱেল ইণ্টাৰেষ্ট তেতিয়া সেই এন জি অবৰে গতিকে পঞ্চাছ শতাংশ সুদ আছিল সুদ আছিলে সেইটো সময়ত তাৰপিছত কিন্তু কি হ'ল যেতিয়া চবে দেখিলে যে চবে ইনকাম কৰিছিল অন্ধ্ৰপ্ৰদেশত প্ৰথম টেকাটো লাগিলে অন্ধ্ৰপ্ৰদেশত কি হ'ল অসমলৈ তেতিয়া এইবোৰ অহা নাই অসমত লোনবোৰ দি আছে এন জি অ'বোৰে ইমান দিগদাৰ হোৱা নাছিলে আৰু লোন অসমৰ বেংকবোৰে বেছি পোৱাও নাছিলে অলপ নেটফি মই থাকোঁতে নেটফিত আৰম্ভ কৰিছোঁ নেটফিত নেটফিয়ে কেইটামান এন জি অ'ক লোন দিয়ে অলপ অলপ আৰ জিভানে দিয়ে বাকী কিন্তু তেনেধৰণৰ আৰু বাকী তেওঁলোক লোন লোৱা সুবিধা নাছিলে বেংকবোৰেও খুব বেছি এইবোৰত মানে সহযোগ কৰা নাছিলে ভাৰতত কেতিয়াও কি হ'ল টু থাউজেণ্ড টেনলৈ এনে এটা পৰ্যায় এটা হ'ল যে অন্ধ্ৰপ্ৰদেশত প্ৰায় সেই হায়দৰাবাদত একো ঘৰ একো ঘৰ মানুহক তিনিটা চাৰিটা লোন বেলেগ বেলেগ অনুষ্ঠান দিব আৰম্ভ কিয় দিব আৰম্ভ কৰিলে তেওঁলোকে যথেষ্ট প্ৰফিট আৰু তাৰ আগতে কিছুমান প্ৰফিট মেকিং ইনভেষ্টাৰ আহিলে বাহিৰৰ পৰা তেওঁলোকে আৰম্ভ কৰিলে যে হয় আমি দেখোন ইয়াত ধৰণ প্ৰফিট গৈছে আমি এইবোৰক লোন দিওঁ তেওঁলোকে ইনভেষ্ট কৰোঁ তেওঁলোকে পইচাটো লৈ পেলাই আমাক ইণ্টাৰেষ্ট খুব ডাঙৰ ডাঙৰ ইণ্টাৰেষ্ট দিব পাৰে গতিকে বহুত কেইটা বাহিৰা অনুষ্ঠান আহি পেলাই তেওঁলোকে এন জি অ'বোৰক সহায় কৰিলে সেই অন্ধ্ৰপ্ৰদেশৰ ডাঙৰ ডাঙৰ অনুষ্ঠানবোৰক আৰু তেওঁলোকে লোন দি পেলাই গতিকে এটা চাব যে টু থাউজেণ্ড টেনত যিটো হাহাকাৰ হ'ল প্ৰায় ছেভেণ্টি টু বুলি কৈছিলে ছেভেণ্টি বাসত্তৰজন মানুহে ছুইচাইড কৰিছে ছোৱালী হয় তাত ছুইচাইড হৈছিলে কিয় যে লোন লৈ তেওঁলোকে ঘূৰাই দিব পৰা নাই আৰু এন জি অ'ৰ তলৰ ৰেংকৰ মানুহবোৰে গৈ গৈ তেওঁলোকে এনেকৈ দিগদাৰ দিব লগা হ'ল যে গেছ আদি কাঢ়ি লৈ যায় তাৰপিছত কয় যে ছুইচাইড কৰাৰ কাৰণে ছুইচাইড কৰিলে হয় ইঞ্চুৰেঞ্চ পইচা পাম সেই যে অন্ধ্ৰপ্ৰদেশৰ ঠেকাটো লাগিল টু থাউজেণ্ড টেন তেতিয়া আৰ জি বি এন গভমেণ্টে আঁকি আৰ বি আই আৰু গভৰ্ণমেণ্টে হাৰ পালে যে এতিয়া কাৰণ অন্ধ্ৰপ্ৰদেশৰ কৃষ্ণা ডিষ্ট্ৰিক্টত আই এ এছ অফিচাৰ আছিলে তেওঁক বিজে কৈছে এইবোৰ এৰেষ্ট কৰিবলৈ কাৰণ সিহঁতে মাৰ্ডাৰ কৰিছে মানুহ হয় হয় লগে লগে আৰ বি আই হাৰপাই ক'লে যে নহয় এইটো আমাৰ কাম গতিকে আমি ৰেগুলেট কৰিম ছ' টু থাউজেণ্ড ইলেভেনত মালেগাম কমিটি বুলি আছিল মালেগাম এজন বৰ্ড মেম্বাৰ তেওঁৰ কমিটি এখনো কৰি পেলাই মাইক্ৰ ৰেগুলেশ্যন প্ৰথমবাৰ আহিলে যে সুত হ'বলগীয়া টুৱেণ্টি ছিক্স পাৰ্চেণ্ট মেক্সিমাম আৰু বা এম এফ আই এন জি অ'বোৰ যিবোৰ লোন লয় তেওঁলোকে টেন পাৰ্চেণ্ট মাৰ্জিন ল'ব পাৰে যদি তেওঁলোকে ছাপ'জ বেংকৰ পৰা লৈছে দহ পাৰ্চেণ্ট তেতিয়াহ'লে তেওঁলোকে বিছ পাৰ্চেণ্ট দিব লাগিব এনেধৰণৰ কিছুমান নিয়ম কৰিলে যে তেওঁলোকে আৰু কিছুমান কৰিলে যে যা মানে এটা বা দুটা অনুষ্ঠানেহে লোন দিব পাৰিব লোনৰ এমাউণ্ট ফিফটি থাউজেণ্ড হৈছে আজি এতিয়া এক লাখ পঁচিছ হাজাৰ হ'ল তাক লৈ কোনো লোন দিব নোৱাৰে গতিকে আৰু কি কি কাগজ পাতি চাই পেলাই লোন দিব সেই প্ৰথম ৰেগুলেশ্যনটো আৰু হ'ল টু থাউজেণ্ড ইলেভেনত দুহেজাৰ এঘাৰত সেই ৰেগুলেশ্যন আৰম্ভ হ'ল টু থাউজেণ্ড টেনৰ পৰা আণ্ডাৰ প্ৰকাৰ গতিকে তাৰপিছত চলিয়ে আছিলে ইমান দিনে অসমতো বহুত কেইটা অনুষ্ঠানে এতিয়া তাৰমানে মাজত এটা ৰুল হ'ল যে অসমত ক'লে যে এন জি অ' বোৰে মাইক্ৰ'ফাইনেন্স কৰিব নোৱাৰে গতিকে অসমত কেইটামান ভাল ভাল এন জি অ' যিবোৰ কৰি আছিলে যেনে গ্ৰামীণ ছাৰে হওক অজগৰে হওক এইপিনে ছত্ৰ তেওঁলোকে কি কৰিলে এন বি এফ চি হৈ গ'ল আৰ জি এনো এটা এন বি এফ চি খুলিলে ক'লে এন বি এফ চি কৰি পেলাই তেওঁলোকে যে এতিয়া এন বি এফ চি থ্ৰুৱে আমি লোন দিম গতিকে এই অসমত তাত কিন্তু মণিপুৰ আদি মিলি পেলাই অসমত সাতটা আঠটামান অনুষ্ঠান হ'ল এন বি এফ চি যাৰ থ্ৰে লোন দিয়া আৰম্ভ হ'ল ইমান দিনলৈ ঠিকি আছিলে তাৰমানে টু থাউজেণ্ড ইলেভেনৰ পৰা এতিয়ালৈকে মাজতে অলপ ষ্ট্ৰিক্ট আছিলে কিন্তু লাহে লাহে দেখা গ'ল যে বহুতকেইটা অনুষ্ঠান এন বি এফ চি আহিলে আৰু কিছুমান এন বি এফ চিক সেইপিনে নতুন আৰ বি আই ৰেগুলেশ্যন তেওঁলোকক স্মল বেংক স্মল ফাইনেন্স বেংক বুলি কয় স্মল ফাইনেন্স বেংক মানে পঁচিছ লাখৰ তলত দিবলৈ লোন হয় ত' স্মল ফাইনেন্স বেংক আমাৰ যেনে আৰ জি ভেনৰটো আমাৰ যিটো চি এছ পি আছিলে সেইটো আৰ জিভেন মাইক্ৰ' ফাইনেন্স হৈ পেলাই সেইটো স্মল ফাইনেন্স বেংক হ'ল আজিকালি নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক তেনেকৈ বহুতকেইটা স্মল জন বেংক আদি আহিলে বন্ধন কিন্তু প্ৰপাৰ বেংক এটা হৈ গ'ল হয় আৰু যদি কয় মাইক্ৰ' ফাইনেন্সৰ বন্ধন নামটো নল'লে নহয় কাৰণ বন্ধনে এন জি অ' থাকোঁতেও বহুত গভমেণ্টৰ সহায় পাইছিলে চিট বি আদি গোটেই হয় গ্ৰাউণ্টখিনি বন্ধনেই ল'লে তাৰপিছত বন্ধন এই এন বি এফ চি হ'ল তেওঁলোকে যথেষ্ট কৰি পেলাই তাৰপিছত এন বি এফ চি কৰোঁতে যথেষ্ট তেওঁলোকে কাম কৰিলে তাৰপিছত আহিলে বেংক বন্ধন বেংক প্ৰপাৰ্টিটাৰ বেংক হ'ল আৰু গতিকে গোটেই এতিয়া কি হ'ল গোটেই ভাৰতত যে চাই মাৰ্কেটখন তেতিয়া কিছুমান কমাৰ্চিয়েল বেংক কিছুমান আহিলে এইচ ডি এফ চি বেংকিছ বেংক তেওঁলোকে হয় আমি যদি অসমৰ এতিয়া আমি এইখিনি কথা আকৌ পাতিম মানে যে অসমৰ বৰ্তমান যোৱা ডেৰ বছৰ দুবছৰ ধৰি যেনেদৰে বৃহৎ সংখ্যক লোকে ঋণ ল'লে তাৰপিছত যি পৰিস্থিতিৰ উদ্ভৱ হৈছে এই পৰিস্থিতি মানে আমাৰ ইয়াৰ ৰাজ্যখনত যোৱা দুবছৰমানৰ পৰা আমি দেখিবলৈ পাইছোঁ ই কেনেকৈ ইমান বিয়পি পৰিলে যে ইমান লোন দিছে ইমান মানুহে লোন লৈছে উভতাই দিব পৰা নাই এই পৰিস্থিতি কিয় উদ্ভৱ হ'ল বুলি আপুনি ভাবে এই পৰিস্থিতি আচলতে আগতে হ'ব লাগিছিলে মই যদি কওঁ যে এইটো বস্তু আগতে হ'ব লাগে কি হয় মাইক্ৰ' ফাইনেন্স অসমত এটা স্পেচিয়েলি নৰ্থ ইষ্টত নহয় অসম খুব ভাল এটা ৰিপে'মেণ্ট আৰু মানুহবোৰৰ কেৰেক্টাৰ চালে যে ৰিপে'মেণ্ট ইয়াত খুব ভাল ৰিকভাৰী ইয়াত খুব ভাল গতিকে কি হয় গোটেইবোৰ বাহিৰৰ পৰা ডাঙৰ ডাঙৰ এন জি অ' অৰ্গেনাইজেশ্যন আহি পেলাই লোন দিব আৰম্ভ কৰিলে আৰু যিহেতু লোৱাৰ আছামত অলৰেডি লোৱাৰ আছামত এইকেইটা অনুষ্ঠানে লোনটো দিয়ে আছিলে আৰ্জিমান আদিয়ে গতিকে লোৱাৰ আছামত তেওঁলোকে বেছি বিয়পোৱা নোৱাৰাৰ পৰা চিধা গৈ আপাৰ আছামত গ'লগৈ গতিকে ছাডেনলি আপাৰ আছামত প্ৰেছাৰটো পৰিলে তাৰ আগতে কি হ'ল এই যে আমাৰ কা আন্দোলন আদি আছিলে এইবোৰত বহুত মানুহবোৰৰ দিগদাৰ হৈছিলে গতিকে সেইটো সময়ত কা আন্দোলনত যথেষ্ট ইনকাম কৰিব পৰা নাই গতিকে প্ৰেছাৰটো কা আন্দোলনৰ পিছত আৰম্ভ হ'ল যে মানুহখিনি পইচা ঘূৰাই দিব পৰা নাই অথচ এই যিবোৰে মানে তেওঁলোকে অসমত হেল্প কৰিম বুলি অহা নাছিল দেই এই যে ইয়াত যে লোন দিছে তেওঁলোকে অসমত সহায় কৰি তেওঁলোকে আহিছে যে লোন দিওঁ আৰু পইচা কৰি পেলাই ইনকাম কৰিম গতিকে যেতিয়া দেখিলে ইনকাম কমি গ'ল তেতিয়াহ'লে তেওঁলোকে একদম প্ৰেছাৰ দিব আৰম্ভ কৰে প্ৰেছাৰ কেনেধৰণৰ এটা গ্ৰুপত দহজনী মহিলা আছে একে পাৰাৰ যে তোমালোকে এজনী দিব নোৱাৰে তোমালোকে বাকী গেৰাণ্টিয়াৰ হ'বা গতিকে সেই গতিকে অফিচাৰটো আহি গ্ৰুপক কয় যে তোমালোকে এইজনী পইচা দিয়ে পইচাটো আনা নহ'লে আমি তোমাৰ লোন নাপাওঁ গ্ৰুপৰ সেই বাকী নজনীও মহিলাগে এজনীক হেঁচা মাৰি ধৰকগৈ তাই লাজতে বেছি উপায় নাপাই পেলাই বহুতেতো ঘৰ বাৰী এৰিলে ছুইচাইড কৰিছে কেইজনমানে গতিকে তাত কিছুমানে ইনফেক্ট এজনেতো মিষ্টাৰ কি কাকলাই বুলি মানুহ এজন গৈ পেলাই তাত ডি চি অফিচক কৈছে মোক চুইচাইড কৰিব পাৰ্মিশ্যন দিব লাগে কাৰণ কি মোৰ ঘৰৰ গোটেইখিনি লৈ গ'ল মোৰ ৱাইফো গুচি গ'ল মোৰ পৰিবাৰো গুচি গ'ল মই কেনেকৈ চলিম লোন আছে তেওঁলোকৰ গতিকে এনেধৰণৰ যেতিয়া ঘটনা হ'ল তাৰপিছত আমাৰ মহিলাখিনি আৰু গোটেই এইটো ভাল লাগিছিলে যে এই আমাৰ অখিল গগৈ যিটো আছিলে তেওঁলোকে অলপ আগভাগ ল'লে বাকী আচুৰ মানুহ আগভাগ লৈ পেলাই মহিলাবোৰ আনিলে আনি সেই যে আৰম্ভ হ'ল নহয় তেতিয়াহ'লে মহিলাখিনি ইমান দিনে যিমান কুৱাইটলি তেওঁলোকে চাফাৰ কৰি আছিলে তেওঁলোক এটা পালে পাৱাৰ এটা পালে অথচ তেতিয়ালৈকে গভৰ্ণমেণ্টৰ মানুহ বা গভৰ্ণমেণ্ট অফিচাৰ দেখাই নাই পুলিচেও দেখা নাছিলে এইবোৰ যে এইটো কথা সেইকাৰণে মই কৈছোঁ হ'ব লাগিছিল বহুত দিন আগতে কাৰণ চাপ'জ দহ বছৰে যাবি আমি টু থাউজেণ্ড টেনৰ পৰা ধৰিলোঁ হয় দহ বছৰে যদি মহিলা এজনীয়ে যদি পঁচিছ ছাব্বিছ পাৰ্চেণ্টত লোন লৈ ঘূৰাই দি আছে কিমান টকা তেওঁলোকৰ ঘৰৰ পৰা ওলাই গ'লো স্মল ট্ৰেডিং হয়তো হ'ব পাৰে যে আজি ডেইলি অলপ মাছ বছৰৰ পৰা কিনি আনিছো অলপ বিক্ৰী কৰিলো বিক্ৰী কৰিব লাগে যিটো স্মল ট্ৰেডিং বুলি কয় নহয় মই লিখিছো আৰ্টিকেলত যে এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিব নোৱাৰে কাৰণ এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিবলৈ লোনৰ সুতবোৰ এটা ব্যৱস্থা থাকিব লাগে কোৱাৰ্টাৰলি হ'ব লাগে মান্থলি হ'ব লাগে সুঁতৰ হাৰ ইমান হ'ব লাগে কিন্তু ছাব্বিছ পাৰ্চেণ্ট যদি দহ পোন্ধৰ বছৰ এটা অনুষ্ঠান দি থাকিব লাগে এজনী

গতিকে কি হয় ছাব্বিছ পাৰ্চেণ্টৰ কম্পিটিশ্যনত হওক বা আদাৰৱাইজ হওক তেওঁলোকে যেতিয়া লেণ্ডাৰ ইণ্টাৰেষ্ট বুলি কওঁ বেংকৰ ইণ্টাৰেষ্ট দহ পাৰ্চেণ্টে মাৰ্জিন ল'ব পাৰে গতিকে যেতিয়া বেংকৰ পৰা কোনোবাই বাৰ পাৰ্চেণ্ট যদি পাইছে তেওঁলোকৰ এভাৰেজ এটা ৰেট তেতিয়াহ'লে তেওঁলোকে বাইছ পাৰ্চেণ্টৰ ওপৰত দিব নোৱাৰে সেইকাৰণে লাহে লাহে ৰেটবোৰ কমিয়ে হয় এতিয়া এভাৰেজ যদি কওঁ কিন্তু সেই টুৱেণ্টি টু টুৱেণ্টি ফ'ৰ টুৱেণ্টি চিক্স সেই সেই মাজতে আছে তাৰ তলত বুঠাই অহা নাই কাৰণ কি হয় কিছুমান ইণ্টাৰেষ্টটো এনে দেখ দেখ থাকে যে টুৱেণ্টি বুলি কৈ দিয়ে কিন্তু তাৰ লগতে আৰু অংশিং বহু বস্তু থাকে বহুত ক্লছ থাকে যিটোৰ কাৰণে ইণ্টাৰেষ্টটো ৰিয়েল ইণ্টাৰেষ্টটো বাঢ়ি গৈ থাকে এইখন কাগজ ছাইন কৰাৰ কাৰণে এইটো দহ টকা এইখন এই দিয়াৰ কাৰণে এইটো এনেকৈ লৈ দুখীয়া মানুহ যেতিয়া হয় আৰু তেওঁলোকৰ কাষতে ইণ্টাৰেষ্টটো নকয় যদিও গভে আৰ বি আই কৈছিলে যে ইণ্টাৰেষ্টটো কৈ দিয়া একজেক্টলি ইণ্টাৰেষ্ট কি হয় মানুহত কি ডাঙৰ কথা যেতিয়া তেতিয়া বেলেগ এটা অনুষ্ঠানৰ পৰা লোন লৈ পেলাই তাৰপিছত থাৰ্ড অনুষ্ঠানৰ পৰা ল'ব চাই সেইটো যেতিয়া শেষ হয় আত্মসায়গোটৰ পৰা লোন ল'ব বায়েক ভিনিয়ে লোন ল'ব এইবোৰ এটা গভমেণ্টৰ মতে দুটা বা তিনিটা অনুষ্ঠানতকৈ ল'ব নোৱাৰে আৰু এইটোত কিছুমান এই তাত মানে অনুষ্ঠান আছে য'ত ৰেকৰ্ড কৰিব লাগে যে এইটোত হয় তেওঁলোকে কোন কোনে লোন দিছে সেই এৰিয়াটোত থাকে এটা ক্ৰেডিট বিৰ'বোৰকৈ তেওঁলোকে কৰে কিন্তু কিয় বহুত ৰেজিষ্টাৰ নকৰে নকৰি লোন দি দিয়ে গতিকে সেইটো কম্পালচৰি যদিও আৰ বি আই কৈছে কিন্তু মনিটৰ ভালকৈ নকৰে নহয় গতিকে সেইকাৰণে এটা লোন হয়তো সেই ব্যক্তি যেন আন প্ৰতিষ্ঠানৰ পৰা ল'ব পাৰে ল'ব পৰা হৈ গ'লতো আচলতে তিনিটাতকৈ ল'ব নোৱাৰিছিলে কিন্তু যদি আমাৰ মনিটৰিং যদি ঠিক নহয় কোনো যদি চাই নাথাকে তেওঁলোকে লোন ল'ব গতিকে লোন যিহেতু পাইছে লৈছে তেওঁলোকে কিন্তু তেওঁলোকেও হয়তো এটা এটা এডুকেশ্যন দিয়াৰ দৰকাৰ আছিলে যে তেওঁ যে আপোনালোকে লোন পালেও নল'ব কিন্তু সেনেধৰণৰ আমাৰ ব্যৱস্থা নাছিলে কোনেও তেওঁলোকে সহায় নকৰে যে আপুনি লোন পালেও নল'ব যিটো বাংলাদেশত মই বাংলাদেশ নাইছোঁ কাৰণ বাংলাদেশত সেইটোৱে হৈছিলে এন জি অ' বোৰে বা মাইক্ৰফাইনেন্স যিবোৰ বেংক গ্ৰামীণ বেংক তেওঁলোকে অলৰাউণ্ড ডেভেলপমেণ্টৰ কাৰণে সোমাইছিলে এনেকৈ পইচা লোৱাৰ কাৰণে সোমোৱা নাছিলে তেওঁলোকে পইচা লোৱাৰ কাৰণে তেওঁলোকে সোমাইছিলে যে আমি অল ৰাউণ্ড ডেভেলপ কৰিম আৰু সেইকাৰণে আজি বাংলাদেশ অসমত বা ইণ্ডিয়াতকৈ বহুত ওপৰৰ পাৰ কেপিটেল ইনকামটো লাষ্টত আহিছে কিন্তু তাৰ আগতে তেওঁ শিক্ষা চাওক হয় তেওঁলোকক লঞ্জিত তাৰমানে যিটো এভাৰেজ এইজ যিটো আমি কওঁ যে কিমান বছৰ জীয়াই থাকিব আমি অসমতে ছিক্সটি ফাইভ তাহাঁতৰ ছেভেণ্টি থ্ৰী ইয়াৰ্ছ তাৰমানে যিকোনো বাংলাদেশী মানুহ এটা আমাতকৈ হয়তো সাত বছৰ বেছি থাকিব ইণ্ডিয়াতকৈ ইণ্ডিয়া ছিক্সটি এইট ছিক্সটি নাইন মান গতিকে কি হয় তেওঁলোকে গোটেইখিনি ব্যৱস্থা বাংলাদেশত লেট্ৰিন চবৰে আছে পায়খানা চবৰে আছে আমাৰ দেশত এতিয়াও নাই নাই এতিয়াও কৰিলে সেইবোৰ কাৰণ সেই যিবোৰ বেয়াক আদি অনুষ্ঠান আছা ডাঙৰ ডাঙৰ অনুষ্ঠানবোৰে হয় তেওঁলোকে চাইছিলে যে আমি মাইক্ৰ ফাইনেন্স কৰিম কিন্তু মাইক্ৰ ফাইনেন্স আগতে ট্ৰেইনিং আদি তেওঁলোকৰ ঘৰত আছেনে ইনফ্ৰাষ্ট্ৰাকচাৰ তেওঁ ছ'চিয়েল তেওঁলোকে শিক্ষা আছেনে গোটেইবোৰ চাই দিম কিন্তু আমাৰ ইণ্ডিয়াত কি হ'ল তেওঁলোকে মাইক্ৰ' ফাইনেন্স আমি পইচা দিছোঁ পইচা লৈছোঁ বাকীবোৰ আমি চাব নোখোজো কাৰণ কেইটামান অনুষ্ঠান আহিছিলে যে আমি চ'লাৰ লাইটটো দিওঁ মাইক্ৰ'ফাইনেন্সে খুব কম সময়ত অনুষ্ঠানে চ'লাৰ লাইটৰ ব্যৱস্থা কৰে যে এইটোৰ লগত গতিকে ইমান ধৰণৰ বস্তু আছে মানে অসম আমাৰ অসমত তেনেকুৱা প্ৰতিষ্ঠান ওলাইছিলেহি নেকি আহিছিলে তেওঁলোকে সহায় কৰিবলৈ আহিছিলে কিন্তু চবে কৈছে নহয় আমি মাইক্ৰ'ফাইনেন্স যাওঁ বাকী নাজানো আমি লোন দিছোঁ লোন ঘূৰাই ল'বলৈ বাকী এইবোৰত আমি অহা নাই বা আমি ট্ৰেইনিং দিব খুব

আৰু এই মানুহখিনি যিহেতু টাৰ্গেট অৰিয়েণ্টেড নহয় তাৰমানে কি হয় হেডবোৰে নহয় হেড অফ দি অৰ্গেনাইজেচন তেওঁলোকে কয় যে তোমাৰ একোটি এইব পাৰে এইবোৰ সৰু কাগজবোৰ তেওঁলোকে নাচায় যে আমি লোন দিছোঁ টাৰ্গেট কভাৰ এতিয়া লোন ৰিকভাৰী কৰিব লাগিব ৰিকভাৰী কৰাৰ লগে লগে দিলে প্ৰেছাৰবোৰ গাঁৱৰ মহিলাবোৰৰ ওপৰত তাত কিছুমান থাকে গতিকে সেইটোৰ কাৰণে তাৰমানে মই ক'ব খুজিছোঁ যে বাংলাদেশৰ আৰ্হি যদি আমি গ'লোহেঁতেন নহয় কিমান ভাল হ'লহেঁতেন কিন্তু এতিয়া কি হয় যদি মাইক্ৰ'ফাইনেন্স এতিয়াও বহুতে ভাবে যে মাইক্ৰ ফাইনেন্স খুব ভাল বস্তু এটা মই অলপতে কৈছিলোঁ যে নহয় মাইক্ৰ ফাইনেন্সৰ কেইটামান মুছলিমীয় মানুহৰ ভাল কাম দেখুৱাই পেলাই যদি ফাইভ পাৰ্চেণ্ট যদি ভাল কাম কৰিছে নাইণ্টি ফাইভ পাৰ্চেণ্টে বেয়া কাম কৰি আছে কাৰণ কিয় নাইণ্টি ফাইভ পাৰ্চেণ্ট এনডেটেড নহয় সিহঁতক তেওঁলোকৰ অৱস্থা নোহোৱা হৈছে গতিকে কিন্তু চবেই দেখুৱাব যে তেওঁলোকৰ ডাঙৰ এনুৱেল ৰিপৰ্ট দেখুৱায় যে এইজন মানুহে বিছ হাজাৰ টকা লৈ পেলাই তেওঁ আজি ইমান টকা হয় বিজনেছ কৰিলে এইজন মানুহে এইজনী মহিলাই এইটো কৰিলে কিন্তু অভাৰ অল যিটো ষ্টাডি হয় ডি এফ আই ডি বা ডাঙৰ ডাঙৰ অনুষ্ঠান ৱৰ্ল্ড বেংকে ষ্টাডি কৰিছে এই ডাঙৰ ডাঙৰ ষ্টাডি ইনক্লুডিং মই সেইদিনা চাই আছিলোঁ হেৰি এই কি আমাৰ অভিজিত বেনাৰ্জীৰ তেওঁ অভিজিত বেনাৰ্জীৰ ষ্টাডি তেওঁলোকেও আনি পেলাই মানুহ আনিছে কৈছে যে এইটোত মাইক্ৰফাইন্সে পভাৰ্টি হেল্প কৰিছেনে নাই ন' কনক্লুজিভ এভিডেঞ্চ যে কৈছে যে যি কয় নহয় ৰবাৰ্ট ষ্টাডিবোৰ ৰ'বাৰ্ট ষ্টাডি বুলি এটা ইংৰাজী শব্দ আছে ৰবাৰ্ট ষ্টাডি মানে ষ্টেচিচিকেলিভাৱে এনালিজ কৰি দেখা যায় যে পভাৰ্টিৰ ওপৰত তেওঁলোকৰ খুব বেছি ইম্পেক্ট নাই গতিকে কি হয় প্ৰায় আপুনি উল্লেখ কৰা দৰে পঞ্চানব্বৈ শতাংশৰে কিন্তু নেতিবাচক প্ৰভাৱ পৰিছে যি কাৰণত আমাৰ ৰাজ্যখনত এই বিষয়টো যোৱা কিছুদিন ধৰি এক জ্বলন্ত সমস্যা হিচাপে থিয় দি আছে আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ ডক্টৰ ৰমিয় শৰ্মা যিহেতু চৰকাৰে মাইক্ৰ ফাইনেন্সৰ ঋণ ৰেহাই দিয়াৰ কথা কৈছে আৰু চিন্তা চৰ্চাও কৰি আছে চৰকাৰে যে আমি সম্পূৰ্ণ মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই সম্পূৰ্ণ ৰেহাই সম্ভৱ বুলি আপুনি ভাবেনে তাৰমানে ঋণ ৰেহাই নিৰ্বাচনী প্ৰতিশ্ৰুতিমতে ৰেহাই দিব পাৰিব বুলি আপুনি আশা কৰেনে ৰেহাই যিকোনো গভৰ্ণমেণ্টৰ কাৰণে ৰেহাই দিয়াটো খুব ডিফিকাল্ট নহয় বা এনেধৰণৰ দিব খুজিলে তেওঁলোকে দিব পাৰে কাৰণ কি হয় এইটো এটা আমাৰ দুখীয়া ৰাইজৰ কাৰণে সহায় সহায়ক বস্তু বুলিয়ে কৰি আছোঁ কাৰণ আৰু এইটোত বিভিন্ন অঞ্চলত ভাৰতৰ বিভিন্ন ষ্টেটত অলৰেডি দিছে কিন্তু মাইক্ৰ' ফাইনেন্সিয়েল ঋণ ৰেহাই বোধহয় অসমত প্ৰথম প্ৰথম আৰু এগ্ৰিকালচাৰ ঋণ ৰেহাই দিছে কাৰণ দুখীয়া খেতিয়কে হয়তো বানপানী বা তেওঁলোকৰ যিটো দৰদ বুলি কয় বা তাত এইটো কি শব্দ খৰাং য'ত খৰাং খৰাঙৰ কাৰণে তেওঁলোকে সেই জেগাত লোন ফেইল কৰে গতিকে তেওঁলোকে এইটো ৰেহাই দিছে গতিকে ইয়াতে মই নোৱাৰে বুলি কোৱা নাই কেতিয়াও যে এইটো লোন কিন্তু মই কৈছোঁ যে কাক ৰেহাই দিব কি ৰেহাই দিব সেইটো আমি আলোচনা কৰা ভাল আৰু মই এটা লিখিছিলোঁ যে ৰেহাই যদি দিব লাগে দুটাক মৰক এটা হৈছে ইণ্টাৰেষ্ট ৰেটটো ৰেহাই দিয়ক আৰু ইণ্টাৰেষ্টটো ৰেহাই ওৱান টাইম নিদি পেলাই অলপ ষ্টেগাৰ কৰি দিব পাৰে যে এই থাৰ্টি পাৰ্চেণ্ট এতিয়া দিলোঁ ফৰ্টি পাৰ্চেণ্ট অহা বাৰ দিলোঁ বা থাৰ্টি পাৰ্চেণ্ট তেনেকৈ ষ্টাগাৰ কৰি লওক সেইটোৰ ওপৰত অলপ ইণ্টাৰেষ্ট ইণ্টাৰেষ্ট অলপ দিব পাৰে বাকী প্ৰিন্সিপালটো তেওঁলোকে থাকক প্ৰিঞ্চিপাল মাইক্ৰফাইনেন্স দিব নালাগে কাৰণ প্ৰিঞ্চিপাল যদি ৰেহাই দিয়া হয় ইণ্টাৰেষ্ট ৰেহাই দিয়া হয় তেনে এটা হ'ব যে মাইক্ৰ ফাইনেন্সে যিমানখিনি ইয়াত বাইছটা অনুষ্ঠান আছে বোধ অসমত আৰু ইয়াত যে লোকেল যিকেইটা আছে সৰু সৰু বাইছটা নাই অঁ হয় গৈ গতিকে অসমৰ সৰুকেইটা তেওঁলোকৰ বেছি লোন নাই হয়তো এই বিছ ত্ৰিছ হাজাৰ মানে বৰ বেছি হেৰি কৰি আছে তেওঁলোকৰ গতিকে কি হয় তেওঁলোকে লোন লৈ পেলাই হয়তো ইয়াৰ পৰা গুচি যাব পাৰে মই ভয় কৰিছোঁ যে তেওঁলোকে আৰু ইয়াত ঘূৰি নাহে যিটো অন্ধ্ৰপ্ৰদেশৰ হ'ল অন্ধ্ৰপ্ৰদেশ তাৰপিছত তেওঁলোকে তাত লোন দিয়া নাই ইয়াতো তেওঁলোকে মাইক্ৰফ লোন নকৰিব পাৰে প্লাছ গভৰ্ণমেণ্টৰ বহুত পইচা ওলাই যাব সেইটো যে কৰে গতিকে মই কৈছোঁ যে ইণ্টাৰেষ্টটো দিয়ক প্ৰিন্সিপালটো থাকক কিন্তু এটা এমাউণ্ট গভৰ্ণমেণ্টে এতিয়া সেই দুখীয়া ৰাইজক এতিয়া এটা লোন হিচাপে দিয়ক লোন হিচাপেদি সেইটো ইণ্টাৰেষ্টটো ৰেহাই দিব পাৰে বা ইণ্টাৰেষ্টটো একদম কম পাৰ্চেণ্ট থ্ৰী ফ'ৰ পাৰ্চেণ্ট লোন এটা দিব পাৰে দি পেলাই তেওঁলোকে সেই ইনকামৰ থ্ৰুৱেই তেওঁলোকে মাইক্ৰ' ফাইনেন্সৰ প্ৰিন্সিপালবোৰ লাহে লাহে মাৰিব আৰম্ভ কৰক গতিকে তেওঁলোকৰ মাইক্ৰ' ফাইনেন্সত এটা এমাউণ্টটো আছে তেওঁলোকে গভৰ্ণমেণ্টৰ পৰা হেল্পো পালে ইণ্টাৰেষ্টটো ৰেহাই পালে আৰু এতিয়া তেওঁলোকে ইনকাম কৰি কৰি তেওঁলোকৰ নিজৰ যিটো ৰিপেইিং কেপাচিটি দেখুৱালে দেখুৱাৰ পিছত তেতিয়াহ'লে প্ৰচেছটো চলি থাকিব যে তেওঁলোকক এটা ওৱান টাইম হেল্প কৰা হ'ল আৰু মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচন এটা হেল্প পালে যে তেওঁলোকৰ যিখিনি ইণ্টাৰেষ্ট লছ হৈছিলে সেইখিনি পালে কিন্তু ইয়াতে মই কৈছোঁ যে এইখিনি কাম কৰিবৰ কাৰণে তেওঁলোকে প্ৰত্যেক মাইক্ৰ' ফাইনেন্সৰ লগত ইণ্ডিভিজুৱেল কথা পতা ভাল কাৰণ ইণ্টাৰেষ্টটোত যিটো এগ্ৰিকালচাৰ লোন আছিলে তামিলনাডুবোৰ যিবোৰ লৈছিলে তাৰ ইণ্টাৰেষ্টটো একেই গভমেণ্ট অনুষ্ঠানৰ পৰা লোন লৈছে ইয়াত কিন্তু ইণ্টাৰেষ্ট চবৰে বেলেগ বেলেগ অঁ আটাইবোৰ প্ৰতিষ্ঠানৰে বেলেগ বেলেগ গতিকে আমি চবৰ কাৰণে সেইটো ভাবিব লাগিব আৰু প্লাছ ইণ্টাৰেষ্টটো তেওঁলোকৰ লগত আলোচনা কৰি পেলাই তেওঁলোকে বাৰ্গেইন কৰিব লাগে যে কাৰণ যদি এজনে যদি চৌব্বিছ পাৰ্চেণ্ট লোন লৈ আছে সেই চৌব্বিছ পাৰ্চেণ্ট লোন লোৱা উচিত নেকি তেওঁলোকে কিমান লৈ ৰেহাই দিয়ক কাৰণ অলৰেডি গতিকে সেইটো নেগ'চিয়েট কৰিব কৈছে যে গভৰ্ণমেণ্টে প্ৰত্যেক এম এফ আইৰ লগত এম এফ আইৰ কিছুমান প্ৰতিষ্ঠানো আছে তেওঁলোকৰ দুটা এছ'চিয়েচন নাই তেওঁলোকক মাতি আনক আজিকালি বহক যে কেনেকৈ এইটো কৰিব পাৰি গতিকে এই প্ৰচেছটো লাহে লাহে কৰক তেওঁলোকে গভৰ্ণমেণ্টে আৰম্ভ কৰি দিয়ক কৰক গতিকে পজিটিভ চিগনেল এটা যাব যে ৰেহাই হ'ব কিন্তু ৰেহাই এনেই ক'লে যে নহয় চেকখন দি পেলাই চবৰে দিলোঁ এতিয়া হৈ গ'ল সেইটো নহয় এইটো ৰেহাই দিয়াৰ গোটেই কেলকুলেশ্যনটো উলিয়াব লাগিব আৰু যদিহে তাত যদি কিছুমান মানুহে যদি তাত যদি বদমাশী কৰিছিলে সেইবোৰক কিন্তু পানিচমেণ্টটো গভমেণ্টে কৰিব পাৰে কাৰণ কি হয় মানি লেণ্ড্ৰিং এক্টত আহিব পাৰে কিন্তু গভৰ্ণমেণ্টে নিজৰ এখন এক্ট এখন কৰিছে অলৰেডি সেইখন পাছ হোৱা নাই বিল সেই বিলখন গতিকে সেইখনো কৰি পেলাই তেওঁলোকে এইটো আৰম্ভ কৰিব যে এই মানুহবোৰক যে হেৰাছ কৰিব নোৱাৰোঁ আৰু কাৰণ হেৰাছমেণ্টৰ কাৰণে ভয় কৰিয়েই মহিলাখিনিয়ে কৈ আছো যে আমাক ৰেহাই দিয়ক হেৰাচমেণ্টটো বন্ধ হ'লে তাৰপিছত এই কামখিনি কৰিব লাগিব গতিকে মই এইটোৱে কৈছোঁ যে ৰেহাই দিওঁতে বহুত কেলকুলেশ্যন কৰিবলৈ সুবিধা আছে তেওঁলোকক আৰু এতিয়া দেখা গ'ল যে মাইক্ৰ এগ্ৰিকালচাৰ লোনৰ কৈ আছো যিটো অভাৰল আছে ৰেকৰ্ড হয় অভাৰঅল ৰেকৰ্ড মানে যদিও হাণ্ড্ৰেড পাৰ্চেণ্ট দিম বুলি কৈছে ৰেহাই কিন্তু ইফেক্টিভ ৰেহাই ছিক্সটি পাৰ্চেণ্ট মানে হয়গৈ কাৰণ এশ শতাংশ শতাংশ ৰেহাই হয়গৈ কিয় কাৰণ কিছুমান পাব নলগা মানুহ আছে নহয় হয় হয় এই বাৰ হাজাৰ কোটি টকা ধৰি লৈছোঁ সেইটো গতিকে তেওঁলোকক আমি যদি দুখীয়া মানুহে জেনুৱেলি ৰেহাই দি আছে মই কৈছোঁ সেইখিনি মানুহক আমি হেল্প কৰিব লাগিব মাইক্ৰ ফাইনেন্সৰ ক্ষেত্ৰতো ৰেহাই নিদিলেও হোৱা তেনেকুৱা মানুহ আছে বহুত আছে তেওঁলোকৰ গভৰ্ণমেণ্টৰ চাকৰিয়ালেও মানে লোন লৈছে লোন লৈ পেলাই কাম কৰিব দিছে গতিকে এনেধৰণৰ আছে আৰু কিছুমান হয় হয় ছয় লাখ মানুহ আছে গতিকে সেইবোৰ চালি জাৰি চাব লাগিব কাৰণ কি হয় ৰেগুলেশ্যন আছিলে কিন্তু ৰেগুলেশ্যন নামতহে আছে ৰেগুলেশ্যনটো প্ৰায় নায়েই গতিকে নাথাকিলেই গতিকে এনেধৰণৰ কাম দেখি পেলাই ৰাইজে তেওঁলোকৰ দেখি পেলাই তেওঁলোকৰ কেৱল ইনকাম যে এইজনক দিলে আমি এক লাখ টকা দিব পাৰোঁ লোনটো দিওঁ আৰু পইচাটো ঘূৰি আহিব গতিকে সেইটোৱে চলি আছে এতিয়া আৰু আচলতে যদি চাই ইণ্টাৰনেশ্যনেল প্ৰেছাৰ ইণ্টাৰনেশ্যনেল প্ৰেছাৰ মানে কি হওঁ বাহিৰৰ ইনভেষ্টাৰে য'ত ইউ এছ ইউ কে ঠাইত তেওঁলোকে দুই তিনি পাৰ্চেণ্ট পায় তেওঁলোকে ইয়াত মাইক্ৰ ফাইনেন্স থ্ৰোৱে তেওঁলোকে ষোল্ল সোতৰ বিছ পাৰ্চেণ্ট তেওঁলোকে লৈ যায় গতিকে সেইকাৰণে তেওঁলোকে ইয়াত ইনভেষ্ট কৰিছে তেওঁলোকে ইনভেষ্ট ক'ত কৰিছে এইবোৰ এম এফ আইত ইনভেষ্ট কৰি যা যাক কৈছে যে যা লোন দেগৈ লোন দি পেলাই তেওঁলোকে এইটোত ৰিপে'মেণ্ট এইটো ৰাখিব লাগিব এইটো কৰিব লাগে অথচ এই এই বস্তুবোৰ গোটেই এটা ডাঙৰ ডাঙৰ প্ৰেছাৰত পৰি আছে ইনফেক্ট এটা হেৰিয়ে কৈছিলে যে এটা গ্ৰুপে ষ্টাডি এটা কৰিছিলে যে মাইক্ৰ ফাইনেন্স বোধই এটা নতুনকৈ দিশত চাব পাৰি নেকি কি দিশ যে আগতে দুখীয়া মানুহৰ দায়িত্বটো পৰিছিলে গভৰ্ণমেণ্টৰ ওচৰত চৰকাৰৰ ওচৰত এতিয়া আণ্ডাৰ নিউ লিবাৰেলাইজেচন যিটো পলিচি আছে নিউ লিবাৰেল পলিচি বুলি কৈছো নিউ হয়তো মই অসমীয়াত ভালে সেইটোত কি হয় যে দুখীয়া মানুহৰ নিজে তেওঁলোকে তাৰ পৰা প্ৰভাৰ্টি তাৰপৰা ওলোৱাতে তেওঁলোকৰ দায়িত্ব তেওঁলোকক তেওঁলোকৰ নিজৰ ওপৰত আমাৰ নহয় ছ'চাইটি নহয় গতিকে তেওঁলোক কি দি পেলাই তেওঁলোকক অলপ লোন দি পেলাই তেওঁলোকে কেনেকৈ চলে তেওঁলোকে চালি থাকিব গতিকে এইটো যদি হয় তেতিয়াহ'লে এটা ডাঙৰ ভুল হৈছে কাৰণ কিয় দুখীয়া মানুহ এজনক তেওঁ নিজৰ ভৰিৰ ওপৰত থিয় কৰাবলৈ চৰকাৰৰ দায়িত্ব আছে আমাৰ ছ'চাইটিৰ দায়িত্ব আছে আমাৰ যিমানবোৰ ইনষ্টিটিউচন সবাৰ দায়িত্ব আছে কিন্তু দেখা গ'ল যে মাইক্ৰ ফাইনেন্স আৰম্ভ হোৱাৰ পিছৰ পৰা বেংকবোৰেও এইটো দায়িত্ব মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউচনত জাপি দিলে হয় আমাৰ ছচাইটিও জাপি দিলে যে অঁ লোন পাইছে নহয় মাইক্ৰ ফাইনেন্স আৰু আমি সচৰাচৰ যিমানখিনি আছোঁ আমি কেতিয়াও নাভাবোঁ যে এই দুখীয়া মানুহৰ কিবা দিগদাৰ হ'ব দিগদাৰ নহয় কাৰণ তেওঁলোকে মাইক্ৰ ফাইনেন্সৰ লোন পাই আছে গতিকে সেই যিটো নিউনিভাৰেল যিটোৰ কথা কৈ আছো পলিচিৰ যে আমি এতিয়া জাপি দিলোঁ যে অনেষ্ট অফ ডেভেলপমেণ্ট তেওঁলোকৰ যিটো আছিলে ডেভেলপমেণ্ট সেইটো কাৰণ এইটো লিখা আছে মই বিশ্বাস কৰা নাই যে এইটো ইউ এছ পলিচি আছিল ইন লেটিন আমেৰিকা লেটিন আমেৰিকা যে লেফটিষ্ট পলিচিবোৰ কৈছিলে যে এটা ৰিবেল কৰিছে তেওঁলোকে এইটো ডেভেলপমেণ্টৰ কথা তেতিয়াৰ পৰা আৰম্ভ হ'ল যে অ'কে আমি এটা কাম কৰোঁ যে তেওঁলোকক সৰু সৰু লোন দিওঁ লোন দি পেলাই তেওঁলোকে নিজৰ ওপৰত ভৰিৰ ওপৰত নিজে থিয় হ'ব সেইটোৱে যদি আহিছে তেনেহ'লে ইয়াৰনেশ্যনেল ভুল কাম বা ইয়াৰনেশ্যনেল লাজৰ কাম নহয় উঠিব নোৱাৰে গতিকে টকা ঋণ লৈ নিজৰ ভৰিত ওপৰত নিজে থিয় হব নোৱাৰে বাংলাদেশে দেখুৱাই দিলে ন বাংলাদেশৰ এন জি অ' বোৰে দেখুৱাই দিলে যে চা এইটো যদি কৰা হয় তহঁতে মানুহখিনি যাব পাৰিলোহেঁতেন ইনফেক্ট ছিংগাপুৰ ইউনিভাৰ্চিটি ষ্টাডি কৰিলে সেইটোৱে কৈ আছে যে আমাৰ মানুহখিনি আৰু বাংলাদেশৰ আৰু বড়োৱাৰ আৰু তেওঁলোকৰ লেণ্ডাৰ কি ধুনীয়া ৰিলেশ্যনশ্বিপ ইজনে সিজনে ট্ৰাছ কৰে আমাৰ ইয়াত কি হয় লেণ্ডাৰো বড়াৰ ডাঙৰ এটা গেপ আৰু ইজনে ট্ৰাছ নকৰা হ'ল ফলত এটা হ'ল যে দুখীয়া মানুহখিনিক আমি প্ৰেছাৰ দি কেনেকৈ পইচাটো উলিয়াই নিব পাৰোঁ তেওঁলোকক খীৰাব পাৰোঁ বা তেওঁলোকক একদম গোটেইখিনিক লৈ যাব পাৰোঁ সেইটোৱে এটা খেল হৈছিলে চবৰ ওপৰত নহ'লে নাইণ্টি নাইন নাইণ্টি এইট পাৰ্চেণ্ট ৰিকভাৰী ৰেট কৰাটো দুখীয়াৰ পৰা সহজ নহয় সহজ নহয় কেতিয়াও নহয় কাৰণ ঋণ ঘূৰাই তেনেকৈ নিৰান্নব্বৈ শতাংশ ঋণ ওভতাই নিয়া সহজ নহয় আৰু সেইকাৰণে আপুনি উল্লেখ কৰাৰ দৰে ঋণ ৰেহাই ক্ষেত্ৰতো ঋণ গ্ৰহণ কৰাসকলৰ কিন্তু তেওঁলোকৰ আৰ্থিক অৱস্থা চালি জাৰি চোৱা চৰকাৰে দৰকাৰ মাৰি আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ অমিৰ শৰ্মা যে ঋণ ওভতাই অনাৰ নামত যি হাৰাশাস্তি কৰে সেই হাৰাশাস্তি নকৰিব মানে তেনেকৈ ঋণ ওভতাইতো আনিব নোৱাৰে ঋণ আনি ওভতাই অনাৰ নামত ঘৰৰ টিং পাত খুলি অনা গেছ চিলিণ্ডাৰ অনা এনেকুৱা ঘটনা আমাৰ ৰাজ্যখনত ঘটি থাকে ঋণ ওভতাই অনাৰ ক্ষেত্ৰত মানে ঋণ ওভতাই অনাৰ ক্ষেত্ৰত ৰিজাৰ্ভ বেংকৰ কেনে কেনেকুৱা কি নীতি নিৰ্দেশনা আছিলে ৰিজাৰ্ভ বেংকৰ যিটো ৰিচপনচিভ ৰিছপঞ্চিবল লেণ্ডিং বুলি যিটো পলিচি আছে আৰু ৰিজাৰ্ভৰ দুটা অনুষ্ঠান আছে এছ আৰ অ' বুলি কয় চেল্ফ ৰেগুলেটৰী অৰ্গেনাইজেশ্যন এটা হৈছে চাধন যাৰ মই চেয়াৰমেন আছিলোঁ দুবছৰ দুটা টাৰ্মত এইটো টু থাউজেণ্ড ফ'ৰটিন ফিফটিনৰ কথা আনটো হৈছে মাইক্ৰফিন বুলি এমফিন এমফিনে কি হয় তেওঁলোকে দুটা অনুষ্ঠান আছে যাৰ তলত মেম্বাৰশ্বিপ আছে গতিকে মেম্বাৰশ্বিপবোৰক কেনেকৈ লোন দিয়ে তেওঁলোকে কেনেকৈ মানুহবোৰৰ লগত কথা পাতি কেনেকৈ ট্ৰাঞ্চপেৰেঞ্চি কৰি পেলাই লোন দিব লাগে সেইটো অলৰেডি আছেই এইটোত কাৰণ অন্ধ্ৰপ্ৰদেশত যেতিয়া ছুইচাইড কৰিছিলে সেইটো একেই অসমতকৈ ভয়ানক অনুষ্ঠান আছিল তেতিয়া অন্ধ্ৰপ্ৰদেশত তেওঁলোকে মানে কেনেধৰণৰ মানে চিলড্ৰেন কিডনেপো কৰি লৈ গৈছিলে প্ৰেছাৰ দিবৰ কাৰণে বা ঘৈণীয়েকজনী যদি লৈ যাওঁ অফিচত বহাই থাকে চৌব্বিছ ঘণ্টা তোৰ গিৰিয়ে যেতিয়ালৈকে নাহে তই যাব নোৱাৰি ইয়াৰ পৰা এনেধৰণৰ মেণ্টেল প্ৰেছাৰ দিয়াৰ পিছতো আমাৰ তেতিয়া প্ৰথম অন্ধ্ৰপ্ৰদেশত কৈছে যে আমি এখন এক্ট কৰিবই লাগিব ৰিজাৰ্ভ বেংকে বহুত আপত্তি কৰিছে যে নাই ষ্টেট বেংক এইটো লেণ্ডিংটো আমাৰ বস্তু গতিকে এইটোত সোমাব নোৱাৰে কিন্তু তেওঁলোকে কৰিলে কৰি পেলাই এইটোত এটলিষ্ট অন্ধ্ৰপ্ৰদেশৰ মানুহখিনিয়ে এতিয়া সকাহ পাইছে যে তেওঁলোকে এনেকৈ প্ৰেছাৰ এটা দিব নালাগে বহুতৰ লছ হ'ল বহুত টাবত ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ক'ৰ'ৰ্ছ মান ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ক'ৰচ মান তেওঁৰ লছ হ'ল অন্ধ্ৰপ্ৰদেশত এতিয়া অসমত কিন্তু সেই যিহেতু তাত আৰু এজন কি হ'ল তাত এজন সেই সময়ত অৱশ্যে পলিটিকেল কাজিয়াৰ কাৰণে হৈ গ'ল বাৰু কিন্তু তথাপিও তাত চকু দিয়া হ'ল কাৰণ মাইক্ৰ' ফাইনেন্সৰ গ্ৰুপটো লৈ সেইপিনে দুটা তাৰ পলিটিকেল পাৰ্টিবোৰৰ মাজত কাজিয়া হৈছিলে গতিকে এজনে এইটো মাইক্ৰ' ইনষ্টিটিউট ডাঙৰ কৰি দিলে দি পেলাই ক'লে যে এইটো আমি ছাপৰ্ট কৰিব গতিকে সেইকাৰণে ইলেকশ্যনৰ আগে আগে হয় অসমত যেনে যে এতিয়া ৱেভিং মানে লোন ৱেভাৰৰ কথাটো হ'ল হয় তাত সেইটো নাছিলে তাত যে মাইক্ৰ ফাইনেন্সৰ মানুহখিনি বহুত দিগদাৰত পৰিছে তেওঁলোকক সহায় কৰিবলৈ আহে আমি যদি পাৱাৰত আহিম ইমান সহায় কৰিম অসমত এইবোৰ এনেধৰণৰ কথা হৈ আছে মাজে মাজে তেওঁলোকে পেপাৰত আহি আছিলে কিন্তু এতিয়ালৈকে মই কোনো অনুষ্ঠানক দেখা নাই যে এইটো একবাৰ

গতিকে আমি এটা ষ্টাডি এটা কাৰণে কোনো কোৱা নাই এইটো যে মই কিন্তু ফোনত সুধি সুধি কওঁ যে গাঁৱত ক'ত কি হৈছে কওঁ গতিকে এনেধৰণৰ বহুত কাম হৈছে গতিকে এইটোত আৰু মাজত তাত প্লেয়াৰ বহুত সোমাই গ'ল প্লেয়াৰ বহুত সোমাই গ'ল মানে যেতিয়া পইচা দেখে নহয় মানুহ সোমাই গ'ল কিছুমানে এজেঞ্চি ল'ব ধৰিলে উত্তৰ গুৱাহাটীত হেনে মহিলা এজনী চবৰ পৰা নামত লোন লৈ পেলাই ঘূৰাই দিম বুলি এক কোটি টকা লৈ পেলাই তাই তাৰপৰা পলাই গুচি গ'ল আৰু এন জি অ'বোৰক এই মাইক্ৰফাইনৰ কথাটো কোনেও কোৱা নাই কাৰণ ক'লে ডাঙৰ হৈছে হ'ব গতিকে এইবোৰ কিন্তু আমি অফিচাৰবোৰক বা আৰ্জি বিদাৰ পুৰণা অনুষ্ঠান তাহাঁত ফোন কৰি পেলাই উলিয়াওঁ যে কি হৈ আছে মোক জনাচোন কি হৈ আছে গ'ব পাৰোঁ গতিকে এইটো হৈ আছে সেইকাৰণে মই কৈছোঁ যে এই যিটো হৈছে আপাৰ চামৰ যিটো হৈছে সেইটো আগতে হ'ব লাগিছিল বহুত পিছত হ'ল আৰু কিন্তু হৈছে এতিয়া অসমে এইটো গোটেই ইণ্ডিয়াক দেখুৱাব লাগে যে আমি এইটো চল্ভ কৰিম এইটো চল্ভ কৰি পেলাই ভৱিষ্যতে যাতে এইবোৰ নহয় কাৰণ এবাৰ অন্ধ্ৰপ্ৰদেশত হৈছিলে এতিয়া অসমত হৈছে আৰু বহুত ৰাজ্যত এইবোৰ হৈয়ে আছে সৰু সুৰাকৈ কিন্তু তেওঁলোকৰ মাত মাতা কোনো নাই আৰু কি হৈছে আমাৰ ছ'চাইটিত এতিয়াও এটা ভাল হৈছে এটা দেখা যায় মাইক্ৰ' ফাইনেন্স কৰিছে মানে তেওঁলোকে একদম দেৱতুল্য কাম কৰি আছে খুব ভাল কাম কৰি আছে তাত যদি কয় কয় আপোনাক যদি এই ষ্টুডেণ্টবোৰ আহে মই আমাৰ ওচৰত ৰিচাৰ্ছ কৰিব আহে মাইক্ৰফাইনে ছাৰ ৰিচাৰ্ছ কৰিব খুজি মাইক্ৰোন এখন মই ইণ্টাৰ্ণশ্বিপ কৰোঁ আচ্ছা তুমি চোৱাচোন মাইক্ৰ মানুহখিনি কি কি দিগদাৰ হৈছে মই কওঁ যে মানুহবোৰ কি কি অসুবিধা আছে তোমালোক এখন পেপাৰ তেওঁলোকে মুখতে ছাৰ মাইক্ৰ ফাইনেন্সৰ অসুবিধা হৈছে মানে আপুনি কি কয় গতিকে এইটোত ইয়াত নহয় ইণ্টাৰনেশ্যনেল জাৰ্ণেলবোৰে কয় যে মাইক্ৰ'ফাইনেন্স সোমালৈ চকি যে মানুহবোৰে ল'ৰা ছোৱালীয়ে ভাবে যে এইটো এটা অনলি ৱে যিটোৰ মাধ্যমেদি আমাৰ দুখীয়া ৰাইজক আমি প্ৰভাৰ্টি লাইনৰ ওপৰলৈ আনিব পাৰোঁ সেইটো বুলি ভাবে ভবাৰ কাৰণে এই চেক্টৰটো চবেই আঁতৰি থাকে তাৰ পৰা মাইক্ৰ'ফাইনেন্স বিলখন কেতিয়াও পাছ নহয় টু থাউজেণ্ড ইলেভেনত বিল এখন আছিলে মাইক্ৰফাইনেন্স বিল সেইখন পাৰ্লিয়ামেণ্টত বিলখন বহুত কথা হ'ল আমিও আলোচনা কৰি কৰোঁ আৰু ফাইনেলি তেওঁলোকে সেইখন বিলখন হেক কৰিব নোৱাৰিলে মাইক্ৰ'ফাইনেন্স সেইটো যদি কৰিলেহেঁতেন তেতিয়াহ'লে একদম পাৰ্লামেণ্টৰ পৰা আহিলে হয়তো এই দুৰ্গতি নহ'লহেঁতেন হয় সংসদত মানে আইনলৈ ৰূপান্তৰ হোৱাহেঁতেন এই দুৰ্গতি নহ'লহেঁতেন নাই এতিয়া আমি অসমৰ ক্ষেত্ৰত যি দেখি আছোঁ যে অসমত যে শেহতীয়াভাৱে শেহতীয়াভাৱে দুটা দুই তিনি বছ বিশেষকৈ যোৱা দুটা বছৰত ঋণ গ্ৰহণ কৰা লোকৰ সংখ্যা বহুত বাঢ়িলে আৰু একে ঘৰৰ মানুহৰে কেইবাগৰাকী ব্যক্তিয়েও ল'বলৈ ল'লে যে এনেকুৱা আছেনে আপুনি পূৰ্বতে কৈছে যে একেজন মানুহেই মানে পান কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড লৈ বেলেগে বেলেগে লয় এনেকুৱা ব্যৱস্থা আছিলে নেকি যে মানে তেওঁ কি সেই ব্যক্তিজনে আগতে ক'ৰ পৰা ঋণ লৈছিলে সেয়া উভতাই দিলে নে নাই তেনেকুৱা চাই পেলাই পিছৰ প্ৰতিষ্ঠানটোৱে ঋণ দিয়াৰ ব্যৱস্থা নাই নেকি সেইটোৱে হ'ব লাগিছিল ন যিটো আৰ বি আই আছিলে এইবোৰ চোৱা চিতা কৰাৰ বা এছ আৰ সেইটোৱে কৰিছিলে যে চাইছিলে কিন্তু কম্পিটিশ্যন নহয় এতিয়া কি হয় যে মোৰ হাতত এশ কোটি টকা আছে এশ কোটি লোন দিলে মই দহ পাৰ্চেণ্টত ইজিলি মই দহ কোটি টকা পাই যাম এবছৰ ভিতৰত হয়নে এশ কাৰণ টেন পাৰ্চেণ্ট যদি মোৰ গেপ হয় টেন পাৰ্চেণ্ট মোৰ একদম পূৰা প্ৰফিট গতিকে গোটেই মাইক্ৰ ফাইনেন্স ইনষ্টিটিউশ্যন বা এটা তেওঁলোকে যিটো অন্ধ্ৰপ্ৰদেশ হৈছে টু থাউজেণ্ড টেনত যে আমি ইমানখিনি লোন দিবই লাগিব টাৰ্গেট বেছ তাৰ্গে ইমানখিনি টাৰ্গেট কৰিব লাগিব একে লোন দিলোঁ সেই লোন দিয়াৰ সময়ত বেংকত যদি এটা ময়ো যাওঁ বা আপুনিও যায় এজন দুখীয়া মানুহ যায় বেংকত কিমান কাগজ চাব ঘূৰাই ঘূৰাই থাকে বুলি কয় বেংকত আমি গালি পাৰোঁ আমাৰ ঘূৰাই ঘূৰাই কিন্তু সিহঁতে তাৰ গোটেইখিনি যিটো বুলি কয় নহয় কে ৱাই চি বুলি কয় কাষ্টমাৰ গোটেইখিনি ইনফেক্ট আধাৰ কাৰ্ড দিলে ঘূৰাই পকাই চাব আধাৰ কাৰ্ড তাক পেন কাৰ্ড এখন দিয়ক মোক এইখনো দিয়ক দি পেলাই গোটেই লৈ পেলাই তেওঁলোকে এটা লোন দিয়ে ইয়াত কি হয় আচ্ছা

লোন দিয়াৰ যেতিয়া তেওঁলোকে এনেকৈ হেঁচা মাৰি আহে আমাৰ ৰাইজেও ভাবে যে সহজতে লোনটো পাইছে কিয় নলওঁ কিন্তু মই ক'লো নহয় শিক্ষাও নাই কিন্তু বাংলাদেশৰ নিচিনা দিয়াও নাই চালি জাৰি চাই পেলাই এইটো কৰা ভাল গতিকে সেই বস্তুটো নহ'লগৈ ইয়াত নোহোৱাৰ কাৰণে কি হয় আৰু মই ক'লো নহয় আপাৰ চাইশটা অনুষ্ঠান যদি হয় সাতাইছ লাখ বড়ো আৰু গতিকে এই বড়োৰ মাজত মানে লোন দিয়াটো কম্পিটিশ্যন বড়োৰ ভাবিলে যি ইমান টকা যদি লোন যদি পাওঁৱেই কিয়নো নহয় হাণ্ড্ৰেড পাৰ্চেণ্ট কিছুমান এজেণ্ট আছিলে তেওঁলোকে এজেণ্টে যে এইখন গাঁৱৰ পৰা মই লোন লগাই দিম প্ৰত্যেকৰ কাৰণে তেওঁলোকে এজেঞ্চি হিচাপে ইয়াত অসমত আছে নহয় গম পোৱা কিন্তু অসমতো নিশ্চয় আছে আহি যাব পাৰে তেওঁলোকে লোন ঠিক আছে আমাক আপোনাৰ নব্বৈটা লোন মই দিয়াই দিম এই নব্বৈটা দহটা গ্ৰুপ কৰিলোঁ নজন বা নটা গ্ৰুপ কৰিলোঁ দহজনীয়া গ্ৰুপ কৰিলো আহ তোমালোকে লোন লগা গতিকে এইজনে ছাইন কৰাৰ পিছত মই ক'লো নহয় যে কাগজ পাতি ভালকৈ যদি চালেহেঁতেন তেওঁলোকে কাৰো পৰা লোন লৈছে প্লাছ আৰু এটা ডাঙৰ গণ্ডগোল আছে এইটো যিটো ৰিজাৰ্ভ বেংকে এতিয়া চল্ভ কৰিব চাইছে কি খেলি আছে এইটো হৈছে যে এন জি অ' বা নহয় যিটো এন বি এফ চি এম এফ আই বুলি কওঁ ৰিজাৰ্ভ বেংকতো এন বি এফ চি এন বি এফ চি ৰেজিষ্টাৰ এম এফ আই হিচাপে ৰেজিষ্টাৰ কৰে তেওঁলোকৰ কাৰণে যিটো এক্ট আছিলে মালিগাঁও কমিটিৰ এক্ট মতে ৰিজাৰ্ভ বেংকৰ তেওঁলোকে সেইটো এপ্লিকেবল মালিম কমিটিৰ ৰিপৰ্টটো বেংকবোৰে যদি দিয়ে কমাৰ্চিয়েল বেংক বা বন্ধন বা নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক বা এই এইচ ডি এফ চি বেংক হয় বা এক্সিছ বেংক এওঁলোকে যদি দিয়ে তেওঁলোকৰ কাৰণে এতিয়া এপ্লিকেবল নহয় সেই ৰিটাৰ্ণবোৰ গতিকে তেওঁলোকে যদি ভাবে যে মই পোন্ধৰ বিছ পাৰ্চেণ্টত এডভানটেজ লৈ বা গ্ৰেপ লৈ পেলাই মই লোন দিওঁ ডিপজিট ল'লেও ফাইভ পাৰ্চেণ্টত মই লোন দিলোঁ পঁচিছ পাৰ্চেণ্টত বিশ পাৰ্চেণ্ট কয় ৰেহাই লৈ কোনো মাত মাত্ৰতা নাই সেইটো কমপ্লিটলি তেওঁলোকৰ ঘৰ খোলা কিন্তু যদি এন জি অ' যদি পোন্ধৰ পাঁচ পাৰ্চেণ্টত লোন লৈছে তেওঁলোকে বা বাকী এন বি এফ চি এম এফ আই তেওঁলোকে ফিফটিন পাৰ্চেণ্ট দিব কাৰণ টেন পাৰ্চেণ্ট মাৰ্জিনটো তেওঁলোকৰ কাৰণে আছে ধৰাবন্ধা হয় গতিকে তাত গৈ কি হয় যদি কোনোবাই যদি এই এক লাখ পঁচিছ হাজাৰ টকাটো এন বি এফ চি এম এফ আইৰ কাৰণে যদি তিনিটা এন বি এফ চি এম আই এক লাখ পঁচিছ হাজাৰ দিব পাৰে কিন্তু তাত যদি বেংক এটা যদি জাপ মাৰি পৰে যে ময়ো এক লাখ টকা দিম সেইটোত কোনো ৰুলচ ৰেগুলেশ্যন নাই গতিকে এই গোটেই ছিষ্টেমটোত এটা অংশই মানে হেৰি পাই আছে এটা ৰেগুলেশ্যনৰ তলত এটা ডাঙৰ এটা অনুষ্ঠান ৰেগুলেশ্যনৰ তলত নহয় আৰু এতিয়া দেখা গ'ল যে মাইক্ৰ ফাইনেন্স যিমানখিনি দিয়া আছে ইয়াত সেই দিয়াৰ ভিতৰত অলমষ্ট মেজৰিটি এই বেংকবোৰে দিয়ে গতিকে আমি এন বি এফ চি এম এফা বুলি ভাবিছোঁ নহয় বেংকবোৰে সকলকৈ বেছি লোন মাইক্ৰ ফাইনেন্সত দিয়ে আৰু তেওঁলোকে ইণ্টাৰেষ্টত দিয়ে এই দহ বাৰ পিছত আপুনি মই লোৱাৰ নিচিনা দহ বাৰ তেওঁলোকে লোন দিছে এতিয়াও টুৱেণ্টি টু টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট লোন দি আছে গতিকে বেংকবোৰ মেচিভ গেইনাৰ তেওঁলোকে এইটোৰ পৰা হয়তো তেওঁলোকে এনেধৰণৰকৈ হেৰি নকৰিব পাৰে কিন্তু ক'ব নোৱাৰে তলৰ ফিল্ড অফিচাৰ যিহেতু কৰিছে এম এফ আইৰ নিচিনা তেওঁলোকে বিহেভ কৰিছে আমিতো ক'ব নোৱাৰোঁ এইজেণ্টবোৰে মানে গম পোৱা নাযায় হয় একদম গম পোৱা নাযায় গতিকে কিন্তু লোন যে দিছে তেওঁলোকৰ এটা ডাঙৰ যে কাল্পিত হয় এইটো একদম দেখদ কথা কাৰণ তেওঁলোকে ৰুলচ ৰেগুলেশ্যন নমৰাকৈ তাত মানুহ পইচা সোমাই আছে গতিকে এনেধৰণৰ হৈছে মহিলাবোৰৰ মানে তেওঁলোকে ভাবিছে যে আমি কি ক'ম ইমান পইচা দি আছে আমি লোৱাই ভাল এতিয়া কিন্তু যেতিয়া ঘূৰাবৰ সময় হয় তেতিয়াই হেঁচাবোৰ পৰে তেতিয়াহ'লে গম পায় আৰু যিহেতু ঋণটো দিয়াৰ সময়ত সেই মহিলা মানে ঋণ লোৱা ব্যক্তিজনক মহিলাগৰাকীৰ তেওঁ মানে সেই ঋণ লোৱাৰ যোগ্যতা কিবা বাট বিচাৰ কৰা হয়নে নহয় নামতহে কৰে নামতহে কৰে কিন্তু দেখা গৈছে যে এইটো অনুষ্ঠানক তেওঁ এইজনী এটা অনুষ্ঠানৰ পৰা লোন পাইছে তাৰমানে এলিজিবল হৈ গ'ল তেওঁ এইটো অনুষ্ঠানৰ পৰা মানে তেল এজেঞ্চি হৈ গতিকে আমি দিব পাৰোঁ সেইটোৱে ধৰি লয় আৰু তাত এজেঞ্চি আছে ন যে নজনীয়া গ্ৰুপে ক'লে বাইদেউ আমাৰ লগত তেওঁ আছে গতিকে সাতজন আঠজন যদি শিকি আছে বাকীবোৰ এজন দুজন ভাব প্ৰেছাৰ দি তেওঁলোকে লৈ ল'ব পাৰে বুলি ভাবে গতিকে সিমান নাচায় গোটেই ছিষ্টেমটোত আচলতে চাব লাগিছিল মই সেইকাৰণে কৈছোঁ যে এইটো অন্ধ্ৰপ্ৰদেশৰ পৰা এতিয়া ছেকেণ্ড ডাঙৰ এটা ডাঙৰ মুভমেণ্ট অসমত অসমৰ মুভমেণ্টটো হয়তো এই গোটেই অনুষ্ঠানবোৰ যদি এটা যদি লাইনত আনিব পাৰে হয় কি হয় সঁচা ইমান বেয়া কাম কৰিও ক'ব কৈছোঁ যে বেংকবোৰে যিহেতু লোন নিদিয়ে দুখীয়া মানুহবোৰক নিদিয়ে মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউচন থকা দৰকাৰ তেওঁলোকে কিন্তু এই ইণ্টাৰেষ্ট আমি চাব লাগিব আৰু তেওঁলোকে ৰিপে'মেণ্ট কেপাচিটি তেওঁলোকে মানে ভাল যিটো ক'ম যে একদম ৰেচপনচিবল লেণ্ডিং যদি কৰা হয় তেতিয়া মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউচন থাকক আৰু তাত গভমেণ্টে এতিয়ালৈকে যিমানকৈ কি বুলি ক'ম লেচ এফেয়াৰ বুলি কয় এটা পলিচি এৰি দিছোঁ সেই পলিচিটো যাতে নাহে যদিও আৰ বি আই কৈ আছে যে নাই আমি ৰেগুলেট কৰিম কিন্তু মই ভাবোঁ যে আৰ বি আই তেনেকৈ ভালকৈ ৰেগুলেট কৰা নাই কাৰণে এইটো দিগদাৰ হৈছে সেইকাৰণেই ইয়াতে গভমেণ্টৰ এটা ৰেগুলেশ্যন থকাটো দৰকাৰ অন্ধ্ৰপ্ৰদেশে কৰিছে আমাৰ অসমৰ সেইখন চাই পেলাইখন ধুনীয়াকৈ কৰিব পাৰে আৰু তাত কি হয় এই দুখীয়া মানুহক যদি লোন দিয়াই হয় আৰু তেওঁলোকৰ ইণ্টাৰেষ্টটো কমাব পাৰে তেতিয়া মই আগতে গৈছিলোঁ যে গভমেণ্টে ফাণ্ড এটা এ এফ চি আছাম ফাইনেন্সিয়েল কৰ্পৰেশ্যন আছে নেটফি আছে হয় হয়তো আছাম গ্ৰামীণ বেংকো আছে তেওঁলোকক এটা এমাউণ্ট দি পেলাই তেওঁলোকে এম এফ আইবোৰক লোন দিয়ক যাতে তেওঁলোকে সৰু সেই এম এফ আইবোৰে যাতে কম ইণ্টাৰেষ্টত লোন দিব পাৰে আৰু ৰিপে'মেণ্ট এনেকৈ থাকোঁ যাতে এটা এডুকেশ্যন হওক এডুকেশ্যনৰ কাৰণে নাবাৰ্ডে লোন গ্ৰাণ্ট এটা দিয়ে বেলেগ বেলেগ অনুষ্ঠানতে দিয়ে এই ক্ৰেডিট ৱৰ্থি যিবা ক্ৰেডিট ৱৰ্থি নহয় যিখিনি দুখীয়া আছে মহিলা বা লোন ল'ব আহে তেওঁলোকক এটা এডুকেশ্যন দিয়াৰ কাৰণে তেওঁলোকে শিক্ষা দিয়াৰ কাৰণে সেইটো গ্ৰাণ্ট বেছ অৰ্গেনাইজেশ্যন কৰিব পাৰি এন জি অ'বোৰ আছে

যিটো বাংলাদেশৰ তেনেকৈ ইঞ্চ আনি পেলাই তাৰপিছত আমি দিওঁ গতিকে এই গোটেই অল ৰাউণ্ড আমি যদি ভাবি পেলাই যদি কৰোঁ আৰু তাত আৰ বি আই হওক বেংকবোৰ হওক গভৰ্ণমেণ্ট হওক এন জি অ'বোৰ হওক আমাৰ ছ'চাইটিৰ কিছুমান ভব্যগীয় মানুহে তেওঁলোকে আহি পেলাই যদি আলোচনা কৰি কৰা হয় মাইক্ৰ ফাইনেন্সটোৱে ভাল বেনিফিট দিব পাৰে যিহেতু কৈ আছে যে নাইণ্টি ফাইভ পাৰ্চেণ্টে লোনত এই ইনডেটেডনেছ হৈ আছে তাৰমানে তেওঁলোকে সোমাই গৈছে ডেট ৰেপত ফাইভ পাৰ্চেণ্টে বেনিফিট পাইছে সেইটো ওল্টা হওক যে নাইণ্টি ফাইভ পাৰ্চেণ্ট ভাল কাম কৰক ফাইভ পাৰ্চেণ্ট ডেট ট্ৰেপত পাওঁ সেইটো হ'বৰ কাৰণে আমি বহুত কাম কৰিব লাগিব আৰু এইটো লম লং এটাৰ্ম যেন মই কৈছোঁ নহয় বাংলাদেশ ছেভেণ্টিজৰ পৰা আৰম্ভ হৈছে ছেভেণ্টি থ্ৰীৰ পৰা আৰম্ভ হৈছে আহি আহি এতিয়া টু থাউজেণ্ড আজি টুৱেণ্টিত ইণ্ডিয়া আৰু বহুত দেশক তেওঁলোকে দেখুৱাই দিলে যে চা আমি নহ'ব পাৰোঁ আমাৰ মানুহখিনি ভালকে আছে আমাৰ পৰা বহুত আগবঢ়া সেইটো দেখিবলৈ তেওঁলোকে ইমান দিন লাগে গতিকে আমিও কষ্ট কৰি পেলাই এই মানুহখিনি আগবঢ়াই আনিব পাৰোঁ কেৱল লোন দি পেলাই মাইক্ৰ থ্ৰে ভাবি যে তেওঁলোকক একদম আগবাঢ়ি গ'ল একদম ভুল কথা হ'ব আৰু সেইকাৰণে আৰু এতিয়া আমাৰ অসমত যেনেদৰে ঋণ দিয়ে মানে এতিয়া ঋণ যি মানে আমি পোৱা খবৰ মতে প্ৰায়বিলাক মানুহে আপুনি উল্লেখ কৰাৰ দৰে কেইবাটাও প্ৰতিষ্ঠানৰ পৰাই লৈ থাকে আৰু ঋতুৰ পৰা সিটো লৈ লৈ বাঢ়ি গৈ আছে আৰু বিশেষকৈ উজনি অসমত উজনি অসমৰ পৰিস্থিতি যোৱা বছৰটোত দেখা গৈছিলে যথেষ্ট বেয়া বৰ্তমান চৰকাৰৰ দায়িত্বশীল মন্ত্ৰীৰ সমষ্টিটো এনেকৈ ৰাজহুৱা প্ৰতিবাদ আদি হৈছিলে বৰ্তমান বিত্তমন্ত্ৰীৰ অজন্তানাগৰ সমষ্টিটো এনেকুৱা প্ৰতিবাদ আমি দেখিবলৈ পাইছিলোঁ বাতৰি আমি সম্প্ৰচাৰ কৰি আহিছিলোঁ ডিব্ৰুগড় জিলা শিৱসাগৰ জিলাত পৰিস্থিতি যথেষ্ট ভয় ৰাজপথত হৈ আছিলে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তলৈকে সেইকাৰণে মাইক্ৰ ফাইনেন্সৰ ঋণ ৰেহাই আৰু সামগ্ৰিকভাৱে মাইক্ৰ ফাইনেন্স কেনেদৰে স্বচ্ছভাৱে নিব পাৰি সেয়া কিন্তু বৰ্তমান চৰকাৰৰ বাবে আন এক প্ৰত্যাহ্বান আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ অমীয় শৰ্মা ডাঙৰীয়া যে উজনি অসমত কিয় নামনি অসমতকৈ উজনি অসমত মাইক্ৰ' ফাইনেন্সৰ ঋণ গ্ৰহণ লোৱাৰ প্ৰৱণতাটো কিয় ইমান একদম সাংঘাটিক ধৰণে বৃদ্ধি হ'ল তাৰ তুলনাত নামনি অসমত কিয় কম দেখা যায় নহয় এইটো উল্টাটোৱে নামনি অসমত বহুত দিন আগতে মাইক্ৰ' ফাইনেন্স আৰম্ভ হ'ল আৰু হয় কিন্তু অৱশ্যে মাইক্ৰ' ফাইনেন্স আমাৰ ইকনমি লোৱাৰ ল'ৱাৰ আছামৰ ইকনমি আৰু আপাৰ আচাম ইকন'মি অলপ বোধই এই অলপ হেৰি আছে যে ল'ৰা আচলত মানুহ ট্ৰেডাৰ্ছ সিহঁতকে বেছি ট্ৰেডিং কৰে আৰু মাইক্ৰফাইনেন্সে সহায় কৰে যে যিবোৰ ট্ৰেডিং চেক্টৰত থাকে তেওঁলোকে মাইক্ৰফাইনেন্স বেছি তেওঁৰ পৰা সহায়টো ল'ব পাৰে যে কাৰণ ৰিটাৰ্ণটো সপ্তাহত ঘূৰাই দিব লাগিব গতিকে এগ্ৰিকালচাৰৰ পৰা সপ্তাহত ঘূৰাই দিব নোৱাৰে আপোনালোকে পল্ট্ৰি কৰিলেও নোৱাৰে গতিকে কিন্তু সেই ট্ৰেডিং যদি কৰে আজি পল্ট্ৰি কিছুমান কিনি আনি কাইলৈ বিক্ৰী কৰিবলৈ পইচাটো ঘূৰাই দিয়ে তেওঁলোকে পাৰে সেইটো ল'ৱাৰ আছামৰ বুলি মই ভাবোঁ আপাৰ আছামত কিন্তু সেনেধৰণৰ বিজনেছ কৰা মানুহ নাই তেওঁলোকে তাত বেছিভাগ অইল টি চেক্টৰত আছে হয় আৰু এইবোৰত মানে ইনকামটো তেনেকৈ নাই ডেইলি নাহে নাহে হয়তো পাত বেচা মানুহৰটো হ'ব পাৰে এতিয়া কেঁচা পাত বিক্ৰী কৰা ডেইলি আহিব পাৰে কিছুমান চিজনত কিন্তু আদাৰৱাইজ এনেই তেওঁলোকৰ সেইটো ইকনমিটো অলপ বেলেগ ধৰণে ইয়াতে এইপিনে বেছিভাগ ট্ৰেডাৰ সেইপিনে ট্ৰেডাৰ নহয় গতিকে সেই এটাত গতিকে আমৰ যেতিয়া ৰিজাল্ট ভাল হ'ল তেতিয়া ডাঙৰ ডাঙৰ মাইক্ৰ'ফাইনেন্স ইউচন আহি পেলাই হেঁচা দিলে আৰু দেখিলে ল'ৱাৰ আছাম অলৰেডি একজষ্টেড গতিকে তেওঁলোকে গৈ আপাৰেশ্যনত জাপ মাৰিলেগৈ আৰু আপাৰেচনত একে ধৰণৰকৈ লোন দিলে উইডাউট লুকিংটো তাত মানে এই কি চলি আছে কেনেধৰণৰ হ'ব পাৰে সেইটো নোচোৱাকৈ লোন দিব আৰম্ভ কৰিলে গতিকে যিহেতু আপাৰেশ্যনৰ মানুহখিনি প্ৰথম লোন ল'লে আৰু লোন লৈ পেলাই দেখিলে যে এনেধৰণৰ ঠিকে আছিলে আৰু হেঁচাটো তেওঁলোকে কেতিয়াও এনেধৰণৰ হেঁচা এটা পোৱা নাছিলে নাপাই পেলাই তেওঁলোকে ৰিবেল কৰিব আৰম্ভ কৰিলে তাত যিটো যিটো অখিল বা সেইটো কাৰণেই লোৱাৰ আপাৰ আচাম ডিফাৰেণ্ট কিন্তু এতিয়া গম পাব যে সেই ইম্পেক্টটো চাৰি পিনে হৈছে মৰিগাঁও লোৱাৰ আছাম গোৱালপাৰা আদি চবতে মানুহে লোন দিয়া বন্ধ কৰিছে কিবা কলে বোলে আমাক এতিয়া দিয়া নাই গতিকে এতিয়া আহি পেলাই সাংঘাটিক কথা হৈছে তেওঁ লোন বহুতে দিব খুজিও দিয়া নাই আৰু বহুতে কি হয় নাই এতিয়া যিহেতু মানে যে আপুনি উল্লেখ কৰা উজনি অসমত ঋণটো উভতাই লওঁতে মানে লোন ওভতাই লোৱা দিয়াত খেলি মেলি হোৱাৰ কাৰণে আমাৰ দৃষ্টিটো উজনি অসমৰ আন্দোলন আদিত দেখা গৈছিলে কিন্তু এতিয়া নামনি বা সমগ্ৰ অসমতেতো ওভতাই দিয়া নাই এতিয়া এই পৰিস্থিতিত উভতাই নিদিয়াৰ পৰিস্থিতিত চৰকাৰে ৰেহাই দিলে ৰেহাই দিয়ালে সকলোৱে অপেক্ষা কৰি আছে কিন্তু চৰকাৰে যদি আৰু কিমান যিহেতু সপ্তাহে সপ্তাহে ওভতাই দিবলগীয়া থাকে এই পৰিস্থিতি আৰু কিমান দিন এনেকৈ ৰাখিব পাৰিব মানে চৰকাৰে যদি অন্তত দুমাহ তিনিমাহলৈ ৰেহাই নিদিয়ে পৰিস্থিতি সেই প্ৰতিষ্ঠানবোৰে এনেদৰে চম্ভালি থাকিব পাৰিবনে তেওঁলোকৰ কাম কাজ চলাই থাকিব পাৰিবনে মই জনাত মাইক্ৰ ফাইনেন্স যিবোৰ ইনষ্টিটিউচন আছিলে নহয় তেওঁলোকে যথেষ্ট প্ৰফিট কৰি লৈছে টেন ইয়াৰ্চ ফিফটিন ইয়েৰ্ছ আনমিটিকেটেড বা যেনে আনৰেগুলেটেড ইনষ্ট হৈছে লৈ পেলাই হাঁ গতিকে সেইটোৰ কাৰণে কাৰণ এটা বস্তু আপোনাক বোধই আপুনিয়ে কৈ মোক সুধিছিলে যে কেনেধৰণে চলিছে কিছুমান মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচনে এতিয়া বোধই বেংকতকৈ বেছি দৰমহা দিয়ে বেছি বেংকতকৈ বেছি দৰমহা বেংকতকৈ বেছি দৰমহা দিয়ে বাকী ইনষ্টিটিউটতকৈ দৰমহা কাৰণ কিছুমান মানুহেতো বেংকৰ মানুহবোৰেই তেওঁলোকে গতিকে সেইটোত আৰু টু থাউজেণ্ড টেনত যিটো অন্ধ্ৰপ্ৰেছ ডেটা আছিলে শ্বেয়াৰ মাৰ্কেটত যিজন এম ডি আছিলে তেওঁ তেওঁৰ বছৰি চেলেৰি আছিলে ছেভেন পইণ্ট থ্ৰী ক্ৰ'ৰ্ছ সাত কোটিৰ ওপৰত আছিলে তেওঁ বছৰি চেলেৰি এইটো তেতিয়া আছিলে এতিয়া কিমান গম নাপাওঁ কিন্তু সেইটো আমি তেতিয়া প্ৰশ্ন কৰিছোঁ কিমান ল'ব কৈছে আমি ইনকাম কৰিছোঁ আমি দিছোঁ লোন গতিকে চব মাইক্ৰ ফাইনেন্স ইনষ্টিটিউটৰ সেইটোৱে যে আমি ইনকাম কৰিছোঁ আমি নিজকে দিছোঁ কাৰণ আৰম্ভণিতে তেওঁলোকে আছিলে যে দুখীয়া ৰাইজক সহায় কৰিবলৈ আছিলে কিন্তু মাজতে দুখীয়া ৰাইজক সহায় কৰি পেলাই আমি ক'লো যে দুখীয়া ৰাইজক সহায় কৰাৰ তেওঁলোকে ভাবিলে এইটো ভাল বিজনেছ অপৰচুনিটি এটা পালোঁ দেখোন খুব কম সংখ্যক এন জি অ' বা এম এফ আই তেওঁলোকৰ পুৰণা যিটো ধাৰণা আছিলে এইটো ধাৰণাটো ৰাখি লৈছে যে আমি আগতেও ইমান টকাই পাইছিলোঁ এতিয়া হয়তো অলপ বেছি দৰমহা ৰ'ম অলপ ভালকৈ কিন্তু দুখীয়া মানুহৰ পৰা আমি এনেকৈ মাৰ ধমাৰি দি পেলাই নলওঁ কেশপৰ বুলি এটা অনুষ্ঠান আছে ইউ পিত খুব ভাল অনুষ্ঠান কেচপৰ কি হয় অলপ প্ৰফিট কৰিলে তেওঁলোকে নেক্সট টাইম ইণ্টাৰেষ্টটো কমাই দিয়ে আৰু তেওঁলোকে একদম নিজৰ চেলাৰী তেৰী একদম আগৰ নিচিনাকৈ ৰাখিছে তেওঁলোকে খুব বেছি হেৰি নহয় কিন্তু সচস লৈছে বন্ধন বেংকৰ বন্ধন প্ৰকাৰ চি অ' চেলাৰী আগতে আছিলে তেওঁ এক লাখ লৈ যেতিয়া এন জি অ'ত আছিলে তেওঁ এক লাখ লৈছিলে মাহত তাৰমানে বছৰি বাৰ লাখ এতিয়া চেলাৰী আছিলে টু পইণ্ট থ্ৰী ক্ৰ'ৰ্ছ বছৰি কিমান ডাঙৰ জাম্প এটা হয় কিয় যে আগতে মাইক্ৰ ফাইনেন্স কৰিছোঁ থ্ৰু দ্য এন জি অ' এতিয়া মই বেংকৰ থ্ৰে মাইক্ৰ ফাইনেন্স একেই কাম কিন্তু একে কাম কাম কামৰ খুব বেছি ডিফাৰেঞ্চ নাই বেংক হয়তো অলপ বেছি দৌৰৰ বাদ কিন্তু তেওঁলোকে ডাঙৰ হিচাপে হেল্প পাইছে গতিকে এইবোৰ ক্ষেত্ৰত নাম কোৱা হয় কিন্তু কি হয় আপোনালোকে যে ষ্টাডি যদি কৰি থাকে গোটেইবোৰ দেখাই পাব যে আৰু এই এম এফ আইবোৰে যিবোৰ যেতিয়া লোন দি আছিলে তেওঁলোকে এন জি অ' মাডলত মানুহবোৰক খুব সহায় কৰিছিলে সহায় পদ্ধতি কিন্তু যেতিয়া মাইক্ৰফাইনেন্স যেতিয়া বাহিৰৰ প্ৰেছাৰ আহিলে আৰু মই কৈছোঁ যে এইটোৰ কাৰণে দায়ী হয় হয়তো যেতিয়া আই এফ চি বুলি কয় ৱৰ্ল্ড বেংকৰ এটা উইং আই এফ কিছুমান ইনভেষ্টাৰ আছে ফৰেন ইনভেষ্টাৰ যাক ইনকম লাগে বাহিৰৰ পৰা হয় সেই গোটেইবোৰ প্ৰেছাৰ আহি পেলাই তেওঁলোকে এই মাইক্ৰ ফাইনেন্সৰ থ্ৰুৱেই এতিয়া গাঁৱৰ মানুহৰ উদ্দেশ্যে গতিকে সেইটোৰ কাৰণেই আচলতে এই দুখীয়া মানুহ যাক আমি সহায় কৰিবলৈ আছে তেওঁ সহায় নাপালে তেওঁলোকৰ ওল্টাটো হৈ গ'ল যে এতিয়া ইয়াৰ পইচা গৈ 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 ইউৰোপ আৰু আমেৰিকা পাইছেগৈ আমাৰ দুখীয়া ৰাইজৰ পইচা আৰু বহুতৰ এতিয়া হয়তো তেনেধৰণৰ যে এটা ভাল উপায় আছিলে গতিকে মোক যিটো প্ৰশ্ন কৰিছিলে যে আৰু দুমাহ থাকিলে এন জি অ' এম এফ এ মাৰ খাব নেকি নহয় তেওঁলোকে ৰেহাইটো বেংকৰ লগত আলোচনা কৰিব তেওঁলোকে এটা বেংক মৰেটৰিয়ম পাব যোৱাবাৰো পাইছিলে এইবাৰো কভিড টাইমছত পাব সেইটো উলিয়াই ল'ব পাৰে কাৰণ বেংকত তৎক্ষণা এৰি নিদিয়ে সেইটো বস্তু তেওঁলোকে যিবোৰ লেণ্ড কৰিছিলে গতিকে গভৰ্ণমেণ্টে লাহে লাহে কৰক কিন্তু ভালকৈ কৰক ভালকৈ কৰিব লাগে কাৰণ অলৰেডি ডিক্লেয়াৰ কৰিছে যে আমি ৰেহাই দিম কিন্তু ৰেহাই দি কি কেনেকৈ ৰেহাই দিম সেই মডেলিটিবোৰ কৰিবৰ কাৰণে আলোচনা কৰি লওক আৰু হাৰ্ড বাৰ্গেনিং বুলি কয় পাৰ্টি যেতিয়া পাৰ্টিবোৰে মানে এইটো এইটো নহয় যে মই এগ্ৰিকালচাৰ লোন এগ্ৰিকালচাৰ লোন কপাৰেটিভ লৈছে তাত বাৰ্গেন কৰিব নোৱাৰে ইমান টকা লোন এইকেইটা ফাৰ্মৰ কাৰণে দি দিলোঁ কিন্তু ইয়াত সেই কপাৰেটিভ নহয় নহয় ইয়াত প্ৰত্যেকৰে ধান্দা বেলেগ আছিলে তেওঁলোকৰ মডেলিটি বেলেগ তেওঁলোকৰ ইনকাম বেলেগ তেওঁলোকৰ ক'ৰ পৰা কনষ্টিটুৱেঞ্চি আছে ক'ৰ পৰা সেইবোৰ চব বেলেগ বেলেগ গতিকে ইয়াত আলোচনা কৰি লোৱাই ভাল প্লাছ আৰু এটা কথা হয় এইটো বহুতে নাজানে মাইক্ৰফাইনেন্স যিবোৰ ৰেকৰ্ডেড লোন আছে সেইটো ৰেকৰ্ডেড কিন্তু তেওঁলোকে আনৰেকৰ্ডেড তেওঁলোকে চেল্ফ হেল্প গ্ৰুপ মানি লেণ্ডৰ পৰা লোন লৈ লৈছে তেওঁলোকে কাৰণ যেতিয়া তেওঁলোকে লোনটো মাৰিব হৈছিলে উইকলি লোন নোৱাৰি পেলাই তেওঁলোকে

আমি চাকৰিয়ালকো কেতিয়াবা লোন এটা দৰকাৰ হয় ইনকাম আমাৰ চেলেৰিটো তৎক্ষা শেষ হৈ যায় কাৰোবাৰ পৰা লোন লওঁ ঠিক তেনেকৈ দুখীয়া মানুহটো আৰু দৰকাৰ হয় তেওঁলোকে তেওঁলোকৰ কাৰণে ইনকাম আৰু যিটো এক্সপেণ্ডিচাৰ আছে নিমিলে গতিকে তেওঁ লোন ল'ব লাগিব গতিকে সেইটো এটা বেষ্ট ইনকাম স্মুডিং বা তেওঁলোকৰ ইনকামৰ কাৰণে এটা ভাল এটা নিয়ম আছিলে যে কাৰোবাক এটা লোন এটা পালোঁ গাঁৱতে পালোঁ আৰু মোৰ ঘৰত আহি গ'লে লোনটো দি গ'ল মই সোনকালে গ্ৰুপটো দিব লাগিলে এইটো ভাল ব্যৱস্থা আছিলে লোনটো ইণ্টাৰেষ্টে হয়তো এবছৰ বা দুবছৰ ইণ্টাৰেষ্টটো ৰাখিলে তেতিয়া মই ঠিক আছে চৌবিছ পাৰ্চেণ্ট এবছৰ দুবছৰ দিম তাৰপিছত মোক বেংকে লোন দিব কাৰণ একচুৱেলি যিটো মাইক্ৰ ফাইনেন্সৰ মুভমেণ্টটো আৰম্ভ হৈছিলে মহম্মদ ইউনিছে তেওঁ দেখুৱাব খুজিছিল যে পুৱাৰ আৰু বেংকেবল যে দুখীয়া মানুহক লোন দিলে লোনটো মৰা নাযায় তোমালোকৰ হয় অ সেইটোৱে আছিলে গতিকে এবছৰ দুবছৰ তেওঁলোকে বেছি ইণ্টাৰেষ্টত লৈ লৈ লোনটো ৰেগুলাৰ হৈ যায় তেতিয়াহ'লে তেওঁলোকক বেংকৰ লগত লিংকআপ কৰি দিব লাগিছিলে যে এতিয়া তোমালোকে বেংকৰ পৰা লোন লোৱা গতিকে বেংকৰ এটা প্ৰেছাৰ কিন্তু বেংকে যিহেতু এইখিনি মানুহে ভালকৈ লোন লৈ আছিলে আৰু ইণ্টাৰেষ্টটো যিটো কমিব আৰু তেওঁলোকে মান্থলি দিব এইবোৰ দি পেলাই সুবিধাখিনি বেংকৰ পৰা ল'ব পাৰিলে খুব ভাল কথা হয় সেইটো হ'ব লাগিছিলে গতিকে সেইটো য'ত হ'ল সেই মানুহখিনি বেনিফিট পালে ছাগলী এটা ল'লে আছে কিন্তু যেতিয়া পইচা বেছি দেখা পায় নহয় আমাৰ তেতিয়াহ'লে কি হয় আচ্ছা মই ল'ৰাটোক ল'ৰাটোৱে এন জি অ' মহিলাটো এন জি অ' তেওঁলোকে নহয় চিন্তাই নকৰিলে কাৰণ লোনটো পাইছে নহয় যে সেই যে টেষ্টটো এবাৰ বেয়া মুখত লাগিলে নহয় সেইটোৰ পৰা এই বেছিভাগ অপকাৰবোৰ হ'ল গতিকে মাইক্ৰ ফাইনেন্সটো মই কেতিয়াও নকওঁ যে অপকাৰ এই বস্তু এইটো ভালকে কৰিলে কাৰণ বাংলাদেশ কিন্তু ইয়াত যিহেতু আমাৰ মানুহখিনি তাত সদব্যৱহাৰ নকৰিলে আৰু মাইক্ৰ ফাইনেন্সে তেওঁলোকৰ মানুহখিনি নিজৰ নিজৰ সহায়ৰ হিচাপত নাচালে যে আমি সহায় কৰিব আহিছোঁ তেওঁলোকক তেওঁলোকৰ আমি আগবাঢ়িলে আৰু সেইকাৰণেই এই সমস্যাৰ উদ্ভৱ হৈছে তো আমাৰ আলোচনাৰ সময় শেষ হৈ আহিছে মাইক্ৰ ফাইনেন্সৰ ঋণ বৰ্তমানৰ চৰকাৰে ৰেহাই দিব দিয়াৰ চিন্তা চৰ্চা কৰিছে ইয়াত অন্যতম গুৰুত্বপূৰ্ণ নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিলে তাক তেওঁলোকে পালন কৰিব কিন্তু ডক্টৰ শৰ্মাই কোৱাৰ দৰে ঋণ দি ৰেহাই দিয়াৰ ক্ষেত্ৰতো চালি জাৰি চোৱাৰ প্ৰয়োজন আছে সামগ্ৰিকভাৱে মাইক্ৰ' ফাইনেন্সৰ প্ৰয়োজনীয়তা আছে মাইক্ৰ' ফাইনেন্সে আমাৰ সাধাৰণ মানুহক সঠিকভাৱে সবলীকৰণ কৰিব পাৰে কিন্তু এই সকলোবোৰ কথা স্বচ্ছ আৰু বিশেষকৈ ডক্টৰ শৰ্মাই উল্লেখ কৰে যে ৰিজাৰ্ভ বেংকৰ নীতি নিৰ্দেশনাৰ লগতে ৰাজ্য চৰকাৰৰ কিছু নীতি নিৰ্দেশনা লাগে ভালদৰে কা ইয়াত সেই প্ৰতিষ্ঠানসমূহে কাম কৰি আছে নে নাই তাকো কিন্তু ভালদৰে চাই চিতি পৰিচালনা কৰি কৰা উচিত এইখিনি কথাৰে ডক্টৰ শৰ্মা আপোনাক ধন্যবাদ জনাইছোঁ যথেষ্ট গুৰুত্বপূৰ্ণ কথা আপুনি উল্লেখ কৰিলে যি সময়ত মাইক্ৰ' ফাইনেন্স লৈ ৰাজ্যখনত সৰব চৰ্চা হৈছে সেই সময়ত এই কথাখিনি নিতান্তই গুৰুত্বপূৰ্ণ এইখিনি কথাই মই ভাস্কৰ জ্যোতি বৰাই আপোনালোকৰ পৰা বিদায় লৈছোঁ শুভৰাত্ৰি